man is not born with an inherent value. A woman is born with an inherent value. এটা 18 বছৰ ল'ৰাই যদি ডেটিং কৰিব খোজে, তাৰ যদি দেউতাকৰ পইচা নাই, he will not be able to date. For a 18-year-old woman, even if she is average looking, if she wants to date, তাই ৰাতিপুৱা Tinder যাব পাৰে, আবেলি 10টা আহি যাব। Standard parameter নোহোৱা হৈ গৈছে কাৰণ ইটো অলৰেডি এক্সিষ্ট আছে যে ইটস ওকে তই যদি ভালকে কথা ক'ব নোৱাৰা তই যদি ইন্ট্ৰোভাৰ্ট হয় ইটস ওকে ইন্ট্ৰোভাৰ্ট হলে একো নহয় কাৰণ অলৰেডি বহুত মানুহ ইন্ট্ৰোভাৰ্ট আছে নহয় তো তই যদি শকত হৈ গৈছে ইটস অলৰেডি বহুত শকত মানুহ আছে সো এই যেটো এটা স্ট্যান্ডার্ড প্যাৰামিটাৰ নোহোৱা হৈ গৈছে আই থিংক এইটো এটা বহুত বেছি ডাঙৰ প্ৰবলেম তুমি এইটো ক'ব নোৱাৰা ছোৱালীবোৰে খালি পইচা চাই কিবা চাই চাব এইটো দ্যাট ইজ দ্য মোস্ট ইম্পৰ্টেন্ট থিং এণ্ড যে এজন মতা মানুহ জাজ কৰা হ'ব তাক বাই এভৰিওয়ান by only one quality যে তুমি কিমান provide কৰিব পাৰা 18-19 বছৰৰ হয় and you are getting DMs from like 20 people every day how will you তোমাৰ মেন্টালিটিটো কেনেকুৱা হ'ব যত তুমি এজন পাৰ্সনৰ লগত তুমি কন্টিনিউ কৰিব পাৰিবা ল'ৰাবিলাক হল বহুত হাৰামি ওকে আৰু এইবিলাক মই এনিকডোটেল কৈ আছো ল'ৰাবিলাকে গম পাই যায় যে দিস ইজ এন ইজি টাৰ্গেট ল'ৰাবিলাকে গম পাই যায় আৰু ল'ৰাবিলাকে বহুত মিছা কথা ক'ব পাৰে জাস্ট নিজৰ সেই ফাইনাল টাৰ্গেটটো ফুলফিল কৰিবৰ কাৰণে So, welcome to HDA podcast, Abhinandan. Thank you so much for joining here today. Thank you. Okay, so Abhinandan, It's a pleasure to be here. Thank you so much. Start কৰাৰ আগতে এটা short introduction এটা দি দিয়া তোমাৰ যে তুমি কোন হয় ক'ত থাকা এতিয়া কি কৰি আছা and what you do in general. মই মোৰ প্ৰফেশনাল হেৰি হিচাপে এষ্ট্ৰো পাৰ্টিকল ফিজিচিষ্ট বুলি কয় বা আমাৰ লেমেন টাৰ্মছত ক'ব গ'লে সাইন্টিষ্ট ফিজিচিষ্ট এণ্ড মই ইয়াতে আমাৰ CERN ইউৰোপিয়ান অৰ্গেনাইজেশ্যন ফৰ নিউক্লিয়াৰ ৰিচাৰ্চ তাতে মই তাৰে দুটা এক্সপেৰিমেণ্টত কাম কৰোঁ এটাৰ নাম হ'ল এলফা মেগনেটিক স্পেক্ট্ৰমিটাৰ যোনটো এটা পাৰ্টিকল ডিটেক্টৰ হয় তোমাৰ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত আছে এণ্ড তাতে কচমিক ৰেজবোৰ যোনবোৰ আহে সেইবোৰ আমি ডিটেক্ট কৰোঁ এণ্ড দেন তাৰে পৰা আমি ফিজিক্স কিছুমান এনালাইচিছ কৰোঁ চ' মোৰ বেচিকেলি সেইটো কাম মই লাষ্ট ইয়াৰ এইটো থাৰ্ড ইয়াৰ PhD এণ্ড দেন সেইটোৱে আৰু মোৰ বেচিকেলি চ' অভিনন্দন ফেচবুকত মই মাজে মাজে দেখা পাই থাকো বহুত ষ্টুডেণ্টে বা ভাইটিবিলাকে সোধে যে অভিনন্দন দা যদি বাহিৰত যদি পঢ়িবলৈ হয় বা আপোনাৰ দৰে যদি আমি এনেকে বাহিৰত গৈ বাহিৰত হায়াৰ ষ্টাডিজ কৰিব খোজো তেতিয়াহ'লে আমি কেনেকে আগবাঢ়িব লাগে চ' এই কুৱেশ্যনটোৰ অকমান যদি ভালকে এনচাৰ কৰি দিয়ে আমাৰ ষ্টুডেণ্টখিনিৰ কাৰণে চ' ডেট উইল বি ভেৰি বেনিফিচিয়েল আৰু পাৰ্টিকুলাৰলি এই ক্লিপটো মই ক্ৰপ কৰি পেলাই ফেচবুকতো মই দিম বুলি ভাবিছো কাৰণ বহুতে সুধি থাকে চ' ইয়া ঠিক আছে মোৰো ভাল হ'ব কাৰণ মোকো সুধি থাকে চ' আই কেন জাষ্ট ৰেফাৰ টু ইউৰ ক্লিপ চ' ইয়াতে তুমি চাব লাগিব যে দুটা কেটেগৰিজ অফ ষ্টুডেণ্টছ থাকে এটা হ'ল তোমাৰ একাডেমিকেলি ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট আৰু এটা একাডেমিকেলি এভাৰেজ ষ্টুডেণ্টছ মই সিহঁতক উইক বুলি নকওঁ কাৰণ আমাৰ একাডেমিক কেৰিকুলামটো যেনেকে বনোৱা আছে ডেট ইজ ভেৰি আৰ্কেক বহুত পুৰণা হয় চ' সেই একাডেমিক কেৰিকুলাম ইজ নট সুটেড ফৰ চাৰ্টেন পিপল ইভেন বহুত ব্ৰিলিয়েণ্ট মানুহ আছে যোনে সেই যোনটো আমাৰ ৰোট লাৰ্ণিং মানে মেক্সিমাম ৰোট লাৰ্ণিং হয় মুখস্থ কৰি পেলাই হেৰি সেইটো কাৰিকুলামত ফিট নাখায় চ' ইটছ ডিফিকাল্ট ফৰ দেম টু লাৰ্ণ ইন দেট একাডেমিক এনভাইৰনমেণ্ট চ' মই উইক বুলি নকওঁ এভাৰেজ বুলি ক'ম সিহঁতক চ' একাডেমিকেলি ব্ৰিলিয়েণ্ট এণ্ড এভাৰেজ ষ্টুডেণ্টছ চ' এতিয়া একাডেমিকেলি ব্ৰিলিয়েণ্ট ষ্টুডেণ্টছৰ এডভান্টেজ আছে ইয়াতে বিকজ আমি এজ এন ইণ্ডিয়ান আমাৰ পাছপৰ্টৰ যোনটো মানে ষ্ট্ৰেংথ সেইটো বহুত কম হয় এণ্ড আমি লেভাৰেজ কৰিব পাৰোঁ আমাৰ একাডেমিক স্কিলছটো বিকজ দেট ইজ চামথিং দেট দ্য ভেলিউ আউটছাইড চ' যোনে যোনে একাডেমিকেলি ব্ৰিলিয়েণ্ট সিহঁতৰ ইম্পৰ্টেণ্ট এইটো যে সিহঁতে যোনটো সিহঁতৰ একাডেমিক ৰেকৰ্ড থাকে স্কুলৰ টাইমৰ পৰা সেইটো ভালকে ৰাখে ইটো মই কিছুমানে এতিয়া মটিভেশ্যনেল ভিডিঅ' ওলাই যে ক্লাছ 10 ইজ নট ইম্পৰ্টেণ্ট 12 ইজ নট ইম্পৰ্টেণ্ট নহয় বাট ফৰ পিপল হু ৱান্ট টু গো টু জব সিহঁতৰ কাৰণে ইম্পৰ্টেণ্ট নহয় বাট তুমি যদি একাডেমিক্সত যাব খুজিছা বা বাহিৰত পঢ়িব খুজিছা দোজ থিংছ আৰ ইম্পৰ্টেণ্ট সিহঁতে চাই যে তোমাৰ স্কুলৰ পৰা কেনেকুৱা তোমাৰ আপব্ৰিংগিংটো হৈছে কেনেকে তুমি গৈ আছা সেই ৰেকৰ্ডটো চাই সিহঁতে ইভেন তুমি যদি পিছত যদি প্ৰফেচৰ হ'ব খোজা বা কিবা তোমাৰ ৰিচাৰ্চ ইনষ্টিটিউটত যাব খোজা এণ্ড তোমাৰ বহুত ভাল PhD আছে তোমাৰ বহুত ভাল মাষ্টাৰ্ছৰ ৰিজাল্ট আছে বা বেচেলাৰ্ছৰ ৰিজাল্ট আছে বাট তোমাৰ 11-12 ৰিজাল্টটো বেয়া someone who has performed consistently over the years he will be selected over you and তেতিয়া তোমাৰ disadvantage হৈ যাব so for those students who are academically brilliant সিহঁতে এইটো ইনচিয়ৰ কৰিব লাগে যে সিহঁতৰ যোনটো ক্লাছ 10 12 এইবোৰ ৰিজাল্ট আছে
তলৰ পৰা ভাল হৈ আহে, ফাউণ্ডেশ্যনৰ পৰা ভাল হৈ আহে, বিকজ সিহঁতে এটা ভাবে যে তোমাৰ ওপৰতো যিমান ধুনীয়া নহওক কিয় ফাউণ্ডেশ্যনেল লেভেল যদি তোমাৰ বেয়া হৈ আছে দেন ডেট কেন কলেপছ এট এনি টাইম, যোনটো আমাৰ বেছিক এটা আমাৰ যোনটো ফিলচফি আছে সেইটোৱে। এতিয়া একাডেমিক ট্ৰেক ৰেকৰ্ডটো ভালকে ৰাখিব লাগিব, এণ্ড দ'জ ষ্টুডেণ্টছ যোনে মানে বেচেলাৰ্ছত যায়, ঠিক আছে, বেচেলাৰ্ছ কৰি আছে, সিহঁতৰ যোনটো থিচিছ হয় সেই থিচিছটো বহুত ইম্পৰ্টেণ্ট। তো এই থিচিছটো সিহঁতে ট্ৰাই কৰিব লাগে যে কিবা ৰিচাৰ্চ টপিক কৰে যোনটো মানে ইট লিডছ ইনটু এ পাব্লিকেশ্যন ইন আ ৰেপুটেড জাৰ্নেল। প্ৰিডেটৰী জাৰ্নেলছবোৰ থাকে দেই, প্ৰিডেটৰী জাৰ্নেলছত তুমি পে কৰি দিব পাৰা এণ্ড তুমি আজি দিবা পৰহি তোমাৰ পাব্লিছ কৰি দিব, নট দ'জ প্ৰিডেটৰী জাৰ্নেলছ। তোমাৰ ৰেপুটেড জাৰ্নেলছ তোমাৰ বহুত কিবা কিবি আছে, যেনেকে এলচেভিয়াৰ আছে, স্প্ৰিংগাৰ আছে, এনেকুৱা জাৰ্নেলছবোৰ পাব্লিছ কৰিব লাগিব। যদি সেইটো কৰিব পাৰে দেন দে হেভ এন এডভান্টেজ। মই নকওঁ যে দেট ইজ ইম্পৰ্টেণ্ট, মানে সেইটো একদমে লাগিব নালাগে একদমে, বাট দেট উইল প্ৰভাইড ইউ এন এডভান্টেজ অভাৰ আদাৰ কিডছ। এতিয়া যেতিয়া মই ইটালীত আহিছিলো, এতিয়া 2015 আছিল, এণ্ড এট দেট টাইম বেৰিয়াৰ অফ এন্ট্ৰি ৱাজ ভেৰি লেছ। বহুতৰতো ইণ্টাৰনেটো নাছিলে, ইণ্টাৰনেট ৰেভলিউশ্যন ইণ্ডিয়াত আহিছে 2017 নেকি, যেতিয়া জিঅ' আহিছিলে। তাৰপিছত হৈ গৈছে, বহুতে জানা হৈছে। মোৰ সময়ত বেৰিয়াৰ অফ এন্ট্ৰি বহুত কম আছিলে, কিন্তু এতিয়া অলমষ্ট এভৰি আদাৰ পাৰ্চন দেট আই চি, এভৰি আদাৰ কিড দেট আই চি, দে ৱান্ট টু কাম এব্ৰড। এণ্ড সেইকাৰণে আজিকালি কম্পিটিশ্যনটো বহুত ইণ্টেন্স। তোমাৰ আগতে এনেকুৱা আছিলে, মিছা কথা নকওঁ, মোৰ সময়ত এনেকুৱা আছিলে যে মই যদি এপ্লাই কৰো, অলপমান মোৰ একাডেমিক ৰেকৰ্ড ভাল আছে, চ' আই উইল গেট এ স্কলাৰশ্বিপ। আজিকালি নহয় এনেকুৱা, স্কলাৰশ্বিপৰ কাৰণে বহুত কম্পিটিশ্যন, বহুত ডাঙৰ কম্পিটিশ্যন। চ' এইটো যে তোমাৰ সৰু সৰু বস্তু, ট্ৰিভিয়েল অফ দ্য থিংছ, সেইটো ইম্পৰ্টেণ্ট হ'ব। তুমি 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 তোমাৰ যদি বহুত ভাল একাডেমিক ৰেকৰ্ড আছে, কিন্তু কোনোবাৰ যদি এখন পাব্লিকেশ্যন আছে, তাক চিলেক্ট কৰি ল'ব। চ' সেইটো ইম্পৰ্টেণ্ট যে সিহঁতে কিবা এটা ৰিচাৰ্চ টপিক কৰে, পাৰ্টিকুলাৰলি একাডেমিয়াত যদি যাব খুজিছে। দেন এইটো ইম্পৰ্টেণ্ট যে সিহঁতে এটা এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি ইনকালকেট কৰে, বিকজ বাহিৰত যেতিয়া আহিবা তেতিয়া ইণ্ডিয়াত এটা মেণ্টেলিটি আছে যে পঢ়া মানে পঢ়া, ৰাতিপুৱা পঢ়া, ৰাতি পঢ়া, দিনত পঢ়া, খোৱাৰ আগত পঢ়া, খোৱাৰ পিছত পঢ়া। কিন্তু বাহিৰত ইয়াতে যোনটো এটা কালচাৰ আছে, ডেট ইজ এন হলিষ্টিক কালচাৰ। এটা গোটেই এটা মানে এটা হোলচাম, এটা অলৰাউণ্ডাৰ হ'ব মানে সিহঁতে প্ৰমোট কৰে। চ' তোমাৰ যদি এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি থাকে, সেইটো এটা প্লাছ পইণ্ট। এণ্ড সিহঁতে সুধিব, তুমি লিখিব লাগে, নৰ্মেলি তুমি যদি ইউৰোপত এপ্লাই কৰা, US এত তোমাৰ হেৰি আছে, তোমাৰ GRE দিব লাগে। আজিকালি বহুতে উঠাই দিছে GRE এক্সামটো, কিন্তু ইউৰোপত তোমাৰ, মই ইউৰোপৰটো বেছি ভালকে জানো বিকজ মই ইউৰোপত পঢ়ি আছো। ইউৰোপত তোমাৰ 3টা বস্তু মেইনলি লাগে, ষ্টেটমেণ্ট অফ পাৰ্পজ, য'ত তুমি লিখিব লাগে, মোটিভেশ্যন দিব লাগে যে তুমি এই ছাবজেক্টটো কিয় কৰিব খুজিছা, ইয়াতে তোমাৰ কিয় মানে এডমিশ্যন দিব লাগে, এণ্ড হোৱাট মেক্স ইউ ডিফাৰেণ্ট ফ্ৰম আদাৰ পিপল, তাতে তুমি সেইটো লিখিব লাগে। চ' তাতে তোমাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিটো ইম্পৰ্টেণ্ট। এণ্ড ইউ মাইট বি আস্কড টু অলছ' জাষ্টিফাই। তুমি লিখি দিব নোৱাৰা যে মই কিবা এটা এৱাৰ্ড পাইছিলো, নেশ্যনেল লেভেল এৱাৰ্ড, এনে লিখি দিব নোৱাৰা। তোমাৰ ইণ্টাৰভিউ হ'ব, তোমাৰ তাতে তোমাৰ সুধিব, জাষ্টিফাই কৰিব লাগিব পাৰে। চ' এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিটো ইম্পৰ্টেণ্ট। ইনফেক্ট ইন ইউকেত তোমাৰ কিছুমান স্কলাৰশ্বিপ আছে, লাইক কমনৱেলথ স্কলাৰশ্বিপ, আই গেছ সেইটো ইণ্ডিয়াতো দিব পাৰে নেকি। তাতে ইম্পৰ্টেণ্ট মানে সোধে যে তোমাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি কি আছে। এইবোৰ মানে তোমাৰ মানে চাই যে তুমি যে একাডেমিকেলি খালি নহয়, বাট তোমাৰ এটা যে অলৰাউণ্ড এটা তোমাৰ ডেভেলপমেণ্ট হৈছে, আপব্ৰিঙিং হৈছে, সেইটো চাই। ঠিক আছে, তাৰপিছত কথাটো আহি যায় যে স্কলাৰশ্বিপ, নন স্কলাৰশ্বিপ হেৰিটো। এতিয়া যাৰ এনচেষ্ট্ৰেল ৱেল্থ আছে বা দেউতাকৰ ৱেল্থ আছে, মই এইটো কোৱা বেয়া নহয় দেই, এইটো মানুহে ইয়াতে আমাৰ অলপ অসমত এনেকে চাই যে প্ৰাইভেটত পঢ়িছে বেয়া। প্ৰাইভেটত পঢ়াটো একো বেয়া নহয়, প্ৰাইভেটত পঢ়াটো ভাল একচুৱেলি, মই ভাল বুলি কওঁ, সঁচাকে ভাল। মানে তাতে বহুত বেলেগ বেলেগ আৰ্গুমেণ্ট আহি যায়, কিন্তু দেউতাকৰ পইচা আছে যদি সিহঁতে যাব পাৰে, একো নাই। মোৰ বহুত লগ আছে যোনে দেউতাকৰ পইচাই দি আহিছে। মই স্কলাৰশ্বিপত আহিছিলো, বাট মোৰ দেউতাও মোক স্পনচাৰ কৰিব পাৰিলে হয়, বাট মই পাইছো, মই সেইকাৰণে যদি মই স্কলাৰশ্বিপ নাপালো হয়, মোৰ দেউতাই মোক স্পনচাৰ কৰিলে হয়, তাতে একো ডাঙৰ কথা নহয়। কিন্তু যদি তুমি স্কলাৰশ্বিপ লাগে যদি, তেতিয়া তোমাৰ আৰু বেছি ইম্পৰ্টেণ্ট হৈ যায় যে তোমাৰ যোনটো একাডেমিক ট্ৰেক ৰেকৰ্ড আছে, তোমাৰ এই সৰু সৰু বস্তু, তোমাৰ ৰিচাৰ্চ পাব্লিকেশ্যন আছে নে নাই, তুমি ষ্টেটমেণ্ট অফ পাৰ্পজখন কেনেকে লিখিছা, তোমাৰ ৰেকমেণ্ডেশ্যন লেটাৰ যোনে দি আছে সিহঁতে কিমান ভালকে তোমাক ৰেকমেণ্ড কৰি আছে, সেইবোৰ বেছি ইম্পৰ্টেণ্ট হৈ যায় তুমি যদি স্কলাৰশ্বিপত পঢ়িব খোজা। আৰু নন স্কলাৰশ্বিপত তোমাৰ সিমান এটা বেৰিয়াৰ অফ এণ্ট্ৰি নাই, তেতিয়া তাতে তোমাৰ একাডেমিকেলি যোনে এভাৰেজ সিহঁতো আহিব পাৰে, বিকজ আফটাৰ অল এট দি এণ্ড অফ দ্য ডে ইউ আৰ পেইং দ্য ইউনিভাৰ্চিটি, ইউ আৰ
inputting money into that particular country. So সিহঁতে খুজিবই যে এনেকে এডমিশ্যন দিয়াৰ কাৰণে যোনে পইচা দি দিব খোজে। পইচা দি তুমি একচুৱেলি অক্সফৰ্ডতো পঢ়িব পাৰি। আমাৰ বহুত পলিটিচিয়ানছ আছে যোনে অক্সফৰ্ডত পঢ়ি থাকে। সিহঁতে কিবা কম্পিটিশ্যন কৰি পেলাই যোৱা নাইতো, সিহঁতে পইচা দি কৰিছে। চ' পইচা দিও কৰা যায়। আৰু যদি আছে leverage it, তোমাৰ যদি দেউতাৰ পইচা আছে ইউটিলাইজ ইট, সেইটো তোমাৰ টেনশ্যন ল'ব নালাগে। দেন তোমাৰ যদি ইফ ইউ আৰ নট একাডেমিকেলি ব্ৰিলিয়েণ্ট এণ্ড তোমাৰ ধৰা দেউতাৰো পইচা নাই, এতিয়া তুমি নিজৰ ওপৰতে তুমি লাই কৰিব লাগে, তাতে সেইটো ডিফিকাল্ট হৈ যায়। কিন্তু তাতে তুমি তোমাৰ বেলেগ স্কিলছবোৰ তুমি মেক্সিমাইজ কৰিব লাগিব। তোমাৰ কমিউনিকেশ্যন এবিলিটি, তোমাৰ নেটৱৰ্কিং এবিলিটি, তোমাৰ বেছি তোমাৰ মেক্সিমাইজ কৰিব লাগিব। এট দি এণ্ড অফ দ্য ডে কিছুমানে চবৰে কিবা না কিবা এটা স্পেচিয়েলিটি থাকে। এনেকুৱা বহুত মানে দাম থাকিব পাৰে একদম যে একোৱে নাজানে, বাট দোজ উড বি ভেৰি মাইন্যুট পাৰ্চেন্টেজ। নৰ্মেলি এটা এভাৰেজ মানুহৰ কিবা এটা এনেকুৱা স্কিলছ থাকে য'ত সিহঁতে বহুত ভাল হয়। কাৰোবাৰ ধৰা কমিউনিকেশ্যন স্কিলছ বহুত ভাল, বা সিহঁতে যেনেকে তোমাৰ ৰিপৰ্টিং কৰিব পাৰে, সিহঁতে মাছ কম কৰিব পাৰে, মাছ কম কৰি পেলাই সিহঁতে সেনেকে সিহঁতে লাইন লৈ পেলাই সিহঁতে বাহিৰত যাব পাৰে। তো যোনে মানে একাডেমিকেলি ভাল নহয় এণ্ড অলছ' সিহঁতৰ অলপমান ফিনেন্সিয়েল বেকগ্ৰাউণ্ডটো উইক হয়, সিহঁতে ডিচাইড কৰিব লাগিব যে আমাৰ মেক্সিমাইজ কৰো আমাৰ বেলেগ স্কিলছবোৰ। চ' এইখিনি মানে ধ্যান ৰাখিলে হ'ল। আৰু বাকীতো মানে টেকনিকেল ডিটেইলছ আছে, এতিয়া কেনেকে এপ্লাই কৰিব লাগে, কি কৰিব লাগে, সেইটোতো বেলেগকে আমি ডিছকাছ কৰিব পাৰো আৰু। Okay. So মোৰ ইয়াতে এটা কুৱেশ্যন এটা আছে। So let's say এজন ল'ৰা A, সি 90% তাৰ মাৰ্কছ আহিছে, ধৰা বেচেলৰ হওক বা ইন জেনেৰেল আৰু তাৰ 90% এভাৰেজ তাৰ মাৰ্কছ, কিন্তু তাৰ একো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ একো নাই, সি জাষ্ট পঢ়ে। আৰু এটা আদাৰ চাইড আৰু এজন ল'ৰা তাৰ 85% এভাৰেজ থাকে আৰু 85% মাৰ্কছ আছে, কিন্তু তাৰ লগতে তাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজো আছে কিবা কিবি, লেটছ সি কিবা খেলে বা হেন দেন কিবা কিবি। চ' এই দুটাৰ ভিতৰত কাৰ মানে প্ৰবাবিলিটি বেছি আছে যে তাত গৈ পেলাই সিলেক্ট হ'ব উইদাউট স্কলাৰশ্বিপ? তাতে তোমাৰ ইন্টাৰভিউ হ'ব। ইন্টাৰভিউ ইজ one of the most important aspect of getting selected. এই ইন্টাৰভিউত যদি যোনে 90% পাইছে, তাৰ যদি স্পিকিং এবিলিটিয়ে নাই, তাৰ যদি কথা কোৱা এবিলিটিটো নাই, মই এটা পইণ্ট মিছ কৰিছো। You also have to improve your speaking skills. তোমাৰ linguistic ability to improve কৰিব লাগিব, particularly English to improve কৰিব লাগিব। তোমাৰ ইংলিছ তুমি সৰুৰ পৰা তুমি যদি ট্ৰেইন কৰা, তোমাৰ সেইটো বেছি এডভান্টেজেছ হ'ব দেন উইথ ৰেচপেক্ট টু সামওয়ান যোনে পিছত ষ্টাৰ্ট কৰিছে। চ' সেই ইংলিছ স্পিকিংটো তুমি সৰুৰ পৰা যদি ভালকে তুমি যদি ধ্যান দিয়া, অলছ' ইট স্পিলছ অভাৰ টু আদাৰ লেংগুৱেজেছ। ইটছ নহয় যে তোমাৰ ইংলিছটো তুমি নিজকে ট্ৰেইন কৰিলে, তুমি যোনবোৰ ট্ৰেইনিং স্কিলছ তুমি গেডাৰ কৰিছা সেই সময়খিনিত, দেট উইল স্পিল অভাৰ টু আদাৰ লেংগুৱেজেছ। তোমাৰ বেলেগ লেংগুৱেজেছ লাইক ইটালিয়ান, স্পেনিছ শিকোঁতে তোমাৰ ইজি হ'ব। মোৰ ইটালিয়ানটো ধৰোঁতে ইজি হৈছে বিকজ আই ন' হাউ আই লাৰ্ণ ইংলিছ। তো সেই চেম টেকনিকটো ইউজ কৰি আছো। চ' লিংগুইষ্টিক এবিলিটিটো বহুত ইম্পৰ্টেণ্ট। মই এইটো মিছ কৰি দিছিলো, সেইকাৰণে মই চৰি, মই এতিয়া কৈ আছো। চ' তুমি যোনটো কৈ আছা 90% পোৱা ল'ৰাটো, এণ্ড যাৰ বেলেগ যদি একো এটা স্কিলছ নাই, তাৰ ক'ব পৰা স্কিলছ নাই, সি নিজকে ডেমনষ্ট্ৰেট কৰিব নোৱাৰে, নিজকে প্ৰেজেন্ট কৰিব নোৱাৰে, সি কিমান ভাল কাম কৰি, সি চাগে বহুত তাৰ ৰিচাৰ্চ পাব্লিকেশ্যনো আছে চাগে, কিন্তু সি ক'বই নোৱাৰিলে ভালকে, সি ডেমনষ্ট্ৰেট কৰিব নোৱাৰিলে, সি ক'বই নোৱাৰিলে যে হি ডিড চামথিং ইম্পৰ্টেণ্ট এজ এ ফাৰ্ষ্ট অথৰ। এণ্ড 85% পোৱা ল'ৰাটোৱে তাৰ কনফিডেন্স আছিলে, তাৰ কোৱা এবিলিটি ভাল আছিলে, সি ধুনীয়াকে সি চাগে ছেকেণ্ড অথৰ আছিলে এখন পেপাৰত, বাট সি এনেকে প্ৰেজেন্ট কৰি দিলে যে আই ডিড চামথিং ভেৰি ইম্পৰ্টেণ্ট, তাক চিলেক্ট কৰিব। চ' দেট ইজ ভেৰি ইম্পৰ্টেণ্ট যে তুমি নিজকে এটা হলিষ্টিক ফ্ৰেমৱৰ্কত তুমি মানে বনাই লোৱা, ডেভেলপ কৰা নিজৰ স্কিলছবোৰ। ইউ কেনট বি জাষ্ট ইউনিলেটাৰেল, তুমি এটা বাহিৰ। এণ্ড অলছ' তুমি সাৰ্ভাইভেল কৰিব লাগিব। ইয়াতে সাৰ্ভাইভেল ইজ নট ইজি একচুৱেলি। অ'কে, ইউ হেভ ভেৰি গুড কণ্ডিশ্যনছ ইন টাৰ্মছ অফ ইকনমি, তোমাৰ ইকনমিক কণ্ডিশ্যনছো ভাল হ'ব, কিন্তু তুমিতো ইয়াতে ফৰ এক্সাম্পল ইউ হেভ টু তুমি খোৱা বাচনখিনি নিজে ধুব লাগিব, তোমাৰ ঘৰটো নিজে মুচিব লাগিব। ইউ কেনট হায়াৰ চামৱান এলছ। তুমি অসমত তুমি কৰিব পাৰা, তুমি অসমত যদি 30,000 চেলাৰিও হয়, তুমি ইউ কেন হায়াৰ এ মেড এণ্ড ইউ কেন মেক হাৰ ৱৰ্ক হিম ৱৰ্ক ফৰ ইউ। কিন্তু ইয়াতে তুমি নোৱাৰা। তোমাৰ যিমান ষ্টাইপেণ্ড থাকিব, তাৰকৈ বেছি ষ্টাইপেণ্ড তোমাৰ ইয়াতে চুইপাৰে পায়, এটা তোমাৰ হাউচ হেল্পে পায়। চ' তুমি হাউ উইল ইউ এফৰ্ড ইট? চ' ইয়াতে সাৰ্ভাইভেল ইজ অলছ' ডিফিকাল্ট। এণ্ড তুমি দূৰতো থাকিবা, তোমাৰ ফেমিলি পৰা দূৰত থাকিবা, ইউ উইল বি আউট অফ ইউৰ কমফৰ্ট জোন, হুইচ ইজ ভেৰি ইম্পৰ্টেণ্ট। আউট অফ কমফৰ্ট জোন হোৱাটো বহুত ইম্পৰ্টেণ্ট, বিকজ
being out of comfort zone only pushes you to work in your life, pushes you to give your best. It's important. Out of comfort zone is important. But তোমাৰ ইয়াতে survival কৰিব লাগিব. So সেইটোৱে কথা যে তুমি maximize your skills. তোমাৰ যি নহয় আৰু মানে তোমাৰ এটা unilateral হ'ব নোৱাৰা যে তুমি academically ভাল হৈ যোৱা. You do not consider on your looks, you do not consider on your fitness. সেনেকে নহয়. So ফালেদি তুমি চোৱা is okay. It's important. Okay, okay, awesome. তো অভিনন্দন, ইয়াতে মোৰ আৰু এটা কোৱেশ্চন এটা মাইণ্ডত আহিছে, সেইটো হৈছে যে লেটস সে ধৰি লোৱা তুমি আৰু তোমাৰ ফ্ৰেণ্ড এটা, তোমালোক দুজনে ইটলিত PhD কৰি আছা। তো PhD কৰাৰ পিছত তুমি তাতে থাকিলা, তাতে থাকি পেলাই তুমি জব কৰিলা বা তোমাৰ ফাৰ্ডাৰ কেৰিয়াৰ তুমি আৰম্ভ কৰিলা, আৰু তোমাৰ ফ্ৰেণ্ডজন ইণ্ডিয়াত আহি গ'ল, কিন্তু সি বাহিৰতে পঢ়ি আহিছে। So দুজনৰে I think career wise আৰু financial stability wise in general life to কেনেকা difference হ'ব দুজনৰে? তুমি কৈছা যে সি PhD টো মানে বাহিৰতে কৰিছে। মানে কাৰ নে বেছি সি ভাল হ'ব, মই কৈছো আৰু in future কাৰ বেছি ভাল হ'ব ফিউচাৰটো? সেইটো কেছত যদি সি যদি একাডেমিকেলি যদি চিমিলাৰ আছিলে, ধৰা Similar. PhD টো আমি একেলগে বাহিৰত কৰিছো, সি যদি ইণ্ডিয়াত গৈছে, I don't think it would be of much difference. মোৰ সিমান ডিফাৰেন্স নাথাকিব যেন লাগে। কিন্তু যদি সি ইণ্ডিয়াত PhD টো কৰিছে আৰু মই যদি বাহিৰত কৰিছো, then it can lead to some differences. কিন্তু যদি সি যদি বাহিৰত কৰি পেলাই ইণ্ডিয়াত ঘূৰি গৈছে, এইটো অলপ obviously তাৰ যোনটো salary হ'ব সেইটো কম হ'ব, but then it would be scaled up with respect to the cost of living. কিন্তু then you have other advantages. You'll be closer to your family. You can give more family time, which is also very important, right? তোমাৰ তুমি ইয়াতে দূৰত থাকিলে তুমি বিয়া পাতিবা ধৰা, most probably তুমি you will marry an Indian, right? So you have to stay away from them. You have to stay away from your parents. So it is not feasible for everyone to stay abroad. So ঘূৰি যায়ও যদি and they get a good opportunity. For example, বাহিৰত মোৰ এজন senior আছিলে, তেওঁ 2 বছৰ PhD কৰিলে, দুটা postdoc কৰিলে, and then তেওঁ IIT এখন IIT-ত তেওঁ প্ৰফেচৰৰ পজিচন পালে। I think his life is settled. His life is better. In a sense, মই better বুলি কম than someone who stays here and এটা normal এটা research position এটা আছে সিহঁতৰ, scientist position এটা আছে, because that is much more respectable. তুমি তাতে গৈ পেলাই তুমি প্ৰফেচৰ হৈ গলা, and তুমি নিজৰ মানুহৰ মাজত আছা, you'll be respected more. তোমাৰ ফেমিলিৰ ওচৰত থাকিবা। So except for financial হেৰিটোত চোৱা যদি, the guy who is working abroad would have an advantage. But personally, I feel, more personal opinion হ'ব পাৰে দে, that person who goes back and has the same background, সিহঁতৰ বেছি difference নাহে. In fact, it is advantages in some cases. But there are people who would argue against it because সিহঁতে আনি দিব এনেকুৱা কথা, like ইয়াতে ফ্ৰীডমটো বেছি আছে, হেৰি আছে, কিন্তু বহুতৰ সেইটো ইম্পৰ্টেণ্ট নোহোৱা হৈ যায় এটা পইণ্টত। What matters for them is their family and being close to family. So সেইটো অলপ কনফ্লিক্টিং অপিনিয়ন থাকিব বস্তুটো, সাবজেক্টিভ অলপ হেৰিটো। Yes, yes. আৰু okay, ইমান কথা পাতিছো যিহেতু মোৰ পাৰ্সোনাল এক্সপেৰিয়েন্স এটা কওঁ। মোৰ লগৰ এজন, সি তাতে কেবিন ক্ৰু হিচাপে সি কাম কৰিছে এতিয়াও, য'ত তোমাৰ পৰ্টবোৰ থাকে, তো পৰ্টৰ তাতে শ্বিপত সি কাম কৰিছিল। চ' এনে জেনেৰেলি আমাৰ ইয়াৰে ল'ৰাবিলাকে বা ইন জেনেৰেল মই ইণ্ডিয়ান আমাৰ য়াং গাইজ খিনি মানে তাহাঁতে বহুত ফেচিনেট হৈ থাকে যে বাহিৰত গৈ পেলাই কাম কৰিম, ঘূৰিম, বিদেশী ছোৱালীৰ পটাম বা ফ্লাৰ্ট কৰিম, এইবিলাক বহুত ফেচিনেট কৰি থাকে। চ' মোৰ এই যিজন ফ্ৰেণ্ড আছে, সি আই থিংক মানে ইমান কাণ্ট্ৰি ঘূৰিছে, বহুত কাম কৰিলে, বহুত কাণ্ট্ৰি ঘূৰিলে, বহুত বেলেগ গাৰ্লফ্ৰেণ্ড বনালে বেলেগ কাণ্ট্ৰিত। চ' সি মোক কয় যে হিমাংশু, এতিয়া আৰু মোৰ অলপ বৰ লাগিছে, মই ঘৰত যাব খুজিছো, চ' তাতে গৈ মই ছোৱালী এজনী বিয়া পাতিবলৈ ছেটেল হ'ব খুজিছো। চ' তুমি কি ভাবা এইটো অপিনিয়ন? সি ইণ্ডিয়াত আহিব খুজিছে ঘূৰি ন? সেইটোৱে, at one point মানে তোমাৰ যেতিয়া when you are young, really young, we are in our late 20s and 30s, তোমাৰ চাগে 30 হৈছে ন? I'll be 29 in few days. So
আমি late 20s যেতিয়া তুমি মানে initially মই যেতিয়া ইটালীত আহিছিলো এতিয়া মোৰ 21 আছিল, so 2015 21 years আছিল, তেতিয়া I was also like that. That I'll have fun, I'll go out, I'll meet different girls, so I'll flirt with them, have fun, go around, roam around the world. I do not need my family. দেউতা মাকটো কলে নকৰিছিলে, সিহঁতে ভাবিছে ই গৈছে আৰু। But as you mature, as you go past, I would say around 27, your sense of responsibility starts increasing. The realization sets in that this is not a life that we envisaged, and this is not a life that will actually, sustain in a long run. তুমি তেতিয়া 27 মান হৈ যোৱাৰ পিছত you start realizing, okay, no, my parents are getting older, I need to take care of them. More এতিয়া ইয়াতে I do not judge people যোনে ইয়াতে girlfriend বনাই and they get married. I mean, that's a very good thing also. তোমাৰ বেলেগ এটা কালচাৰত হোৱা, that can have different modalities. কিন্তু বহুতৰ মেক্সিমাম মই যোনটো চাইছো এইটো হয় যে তুমি ঘৰত আহি পেলাই তুমি নিজৰ যোনটো মাতৃভাষা, তুমি সৰুৰ পৰা তুমি ডাঙৰ হৈছা, তুমি এটলিষ্ট 18 years লৈকে তুমি অসমীয়াত আছিলা ন, অসমীয়াত কথা পাতিছিলা, অসমীয়াত হেৰি কৰিছিলা। তুমি এতিয়া ঘৰত আহি পেলাই তুমি যদি ইংলিছত কথা ক'ব লাগে বা এটা বেলেগ লেংগুৱেজত কথা ক'ব লাগে, তোমাৰ ইমোচনছবোৰ তুমি এক্সপ্ৰেছ কৰিব নোৱাৰা। তুমি যিমানো ইংলিছ নিশিকা, যিমানো তুমি বেলেগ লেংগুৱেজ শিকি নোলোৱা, তুমি যেতিয়া ইমোচনেল হবা, তুমি যেতিয়া দুখ হ'ব তোমাৰ বা হেপিনেছ হ'ব, সদায় তোমাৰ মাতৃভাষাত ওলাই, তোমাৰ অসমীয়াত ওলাব। যোনটো কানেকশ্যন, সেই কানেকশ্যনটো সদায় তুমি নিজৰ মানুহৰ লগতে কৰিব পাৰি। And that realization sets in once that, storm, যোনটো এটা মানে dopamine high আছে, that sets in slowly and slowly. It realize কৰা হয় যে নাই, I need to go back, I need to work for my family, I need to be close to them, I need to get married to an Assamese girl and have a family with her. সেইবোৰ তেতিয়া হয়। And I think তাৰ similar age হ'ব চাগে আমাৰ দৰে। Same. আজি চাগে এই same podcastটো যদি তুমি ধৰা 5 বছৰ আগতে কৰিলা হয়, maybe you would have got a different answer from me. But now that I'll be 29 soon, this is what I would say, and I align my thoughts with that guy, my friend too, যোনে কৈছে। Yes. So I can understand him. It's totally relatable for me. Yes, তো এইখিনি কথা পাতি থাকোঁতে বহুত ইণ্টাৰেষ্টিং পইণ্ট এটা মোৰ মাইণ্ডতো আহিছে, আৰু আই থিংক তুমিও কমপ্লিটলি এগ্ৰি কৰিবা এই মাইণ্ডত। যেনেকে তুমি এইমাত্ৰ ক'লা যে যদি এই ডিছকাশ্যনটো আমি 6 বছৰ 5 বছৰ আগতে যদি কৰিলো হয়, ইয়াৰে ডিফাৰেণ্ট আউটকাম এটা আহিল হয়। তো আজিকালি যেনেকে এতিয়া আমাৰ য়াং গাইজখিনি যি 18, 19, 20, আজিকালি তাহাঁতেও বহুত এনেকুৱা ধৰণৰ কণ্টেণ্ট কনজিউম কৰে, পডকাষ্ট হওক বা এনি ফৰ্ম অফ কণ্টেণ্ট কনজিউম কৰে, আৰু ক'ৰবাত নহয় ক'ৰবাত ডেফিনেটলি তাহাঁতেও সেইটো ফেণ্টাচাইজ কৰে, আৰু তাহাঁতেও এইবিলাক ডিফাৰেণ্ট বস্তু এক্সপিৰিয়েঞ্চ কৰিব খোজে। আৰু the fact is, the reality of this world is যে এই ল'ৰাবিলাকে যিটো এইখিনি বস্তু এক্সপিৰিয়েঞ্চ কৰিব পাৰে আৰু ট্ৰায়েল এণ্ড এৰৰ কৰিব পাৰে, আৰু ছোৱালী এজনীয়ে যদি চেম যদি কৰে, at the age of 28, 29, দুটা জেণ্ডাৰৰে আউটকামটো বেলেগ হয়। সেইটো আমি কথা পাতিম বাৰু অলপ পিছত। মানে ল'ৰাজনে ট্ৰায়েল এণ্ড এৰৰ কৰিব পাৰে, ইটছ ফাইন, সি আকৌ ছেটবেক হ'ব পাৰে যে অকে এতিয়া মই বহুত হ'ল এইখিনি কৰিলো, কিন্তু ছোৱালী এজনীয়ে যদি কৰে অকমান ডিফাৰেণ্ট হৈ যায় চিনাৰিঅ'টো। তুমি কি কোৱা? এইটোত কমেণ্ট দিয়া এটা কেঞ্চেল কালচাৰ আছে ইয়াতে, অলপমান কথাটো বায়াছড হৈ যাব পাৰে বস্তুটো। But there are actually different way of looking at this thing. এতিয়া যিহেতু কথাটো তুমি ওলাইছা, I would first tell you কিয় এইটো মানে ল'ৰাবোৰৰ innately এইটো ফিল হয় যে সিহঁতে ট্ৰায়েল এণ্ড এৰৰ কৰিব পাৰে, but women cannot do that trial and error, বা সিহঁতৰ কাৰণে সেইটো এটা লেছ হেৰি হৈ যায়, মানে ইম্পৰ্টেঞ্চটো কমি যায় সেই উইমেনটোৰ। That is a very basic ideology, very basic evolutionary psychology যোনটো আমাৰ মাথাত আছে। So basically কি হয় যে তোমাৰ এটা 18 বছৰৰ ল'ৰা আৰু 18 বছৰৰ ছোৱালী এজনী, ঠিক আছে, তোমাৰ যদি 18 বছৰৰ ছোৱালী এজনী আমাৰ এটা society by default, I'm not saying that this is something injustice, but ইটো আমাৰ যোনটো evolution হৈছে হেনেকে হৈছে। A man is not born with an inherent value. A woman is born with an inherent value. Womenক এটা ছোৱালী জন্ম হলে ছোৱালীজনীক হেনেকে ডাঙৰে কৰা হয়, because সিহঁতৰ তাতে ইনভেষ্ট কৰা হয়।
because সিহঁতৰ এটা ইনহেৰেণ্ট ভেলিউ আছে, and that is their reproductive ability, যোনটো মানুহৰ ল'ৰাৰ নাই। So ল'ৰাৰ ইনহেৰেণ্ট ভেলিউ নাই, and they have to build up that value. So এটা 18 বছৰৰ women and 18 বছৰ ছোৱালী, women কেনেকে হ'ব, 18 বছৰ আৰু 18 বছৰ ল'ৰা, সিহঁতৰ মাজত হিউজ পাৰ্থক্য আছে। পাৰ্থক্য এইটো আছে যে ল'ৰাজনে যদি খোজে, if they want to, যোনটো ট্ৰাইল এণ্ড এৰাৰৰ কথা কোৱা হৈছে, এইটো ডাইৰেক্ট যদি কোৱা হয় ডেটিঙৰ কথা কোৱা হৈছে, এটা 18 বছৰ ল'ৰাই যদি ডেটিং কৰিব খোজে, তাৰ যদি দেউতাকৰ পইচা নাই, he will not be able to date. It will be infinitely difficult for him to date women. For an 18-year-old woman, even if she is average looking, if she wants to date, তাই ৰাতিপুৱা 3টাত যাব পাৰে, আবেলি 10টা আহি যাব। So that is the difference. তোমাৰ যোনটো তাতে মানে gender difference তাতে আহি যায়, that for a man it becomes infinitely difficult, for a woman it's easy. So আমাৰ যোনটো demand and supply, যোনটো আমাৰ এটা হেৰি আছে, কনচেপ্ট আছে, যে যদি কোনোবা যদি ল'ৰা এজনে যদি being infinitely difficult to date, even if তাৰ difficult হৈ আছে ডেট কৰা, মানে তথাপিও যদি সি যদি কৰিব পাৰি আছে ডেট, that means that he is of higher value. সেইটো মানে ভাবে। And since women, it is easier for women, so if they have dated a lot of people, so ল'ৰাবোৰে ভাবে যে that person is of lower value. So সেইটো এটা innate evolutionary psychology, and সেইটো কিবা আমাৰ society নহয়। বহুতে ক'ব যে feminists would argue, and they are right in some terms, that এইটো এটা societal patriarchal effect, that আমি womenক judge কৰো on the basis of how many experiences that they had, but আমি same criterion ল'ৰাৰ তাতে নকৰো। But that criterion actually developed out of an evolutionary psychology mentality. আমি evolutionত আমি যেনেকে ডাঙৰ হৈছো, আমি যেনেকে homo sapiensৰ আগতো যেতিয়া বেলেগ বেলেগ homo erectus আছিলে বা neanderthals আছিলে, সিহঁতৰ পৰা যেনেকে আমি ডাঙৰ হৈ আহিছো, মানে ডাঙৰ মানে evolve হৈ আহি আছো, এই mentalities বোৰ আমাৰ imprint হৈ গৈছে, and that leads to this dichotomy. So সেইকাৰণে ল'ৰাবোৰে এইটো এটা মানে innately judge কৰে, but then সেইটো that is a truth, but then তাৰে ওপৰত আমি ভাবিব লাগিব, because আমিতো বান্দৰ নহয়, বা আমি apes নহয়, যে আমি এটা মানুহৰ যোনটো মানে হেৰি আছে, value আছে, will ascribe them to their body. So we have to think beyond that as well. So সেইটো mentality আনাৰ কাৰণে মানে problemটো হৈছে যে এতিয়া বহুত কিবা যে red pill pages বোৰ আহিছে, হেৰি আহিছে, no doubt they are doing a good thing, huh? They are doing a good thing in the sense that they are making guys aware about the reality of things. But then at the same time, কি হৈছে যে সিহঁতৰ যোনটো 18 yearsৰ যোনটো মাইণ্ড আছে, 18 yearsৰ মাইণ্ডটোৱে এইটো ৰিয়েলাইজ কৰিব নোৱাৰে যে that reality, that harsh reality is not an injustice, but that is the reality of nature, that womenক তোমাৰ বেছি ভ্যালু দিয়া হয়, ঠিক আছে, সৰুৰ পৰা they would get more validation than a man, and a man has to actually they have to gather those resources to get that value. ঠিক আছে, এটা womenও পঢ়ি শুনি পেলাই they can become doctor, they can become engineers, সিহঁতৰ ভ্যালু আৰু বাঢ়ি যাব, কিন্তু for a man সিহঁতৰ inherent ভ্যালুটো নাই। So এইটো এটা ৰিয়েলিটি যোনটো red pill pages বোৰে দেখায়, সিহঁতে এনেকে দেখায় যে এইটো এটা injustice. So সিহঁতৰ এটা rebellious mentality আহি যায় যে নাই, then they become misogynist, ছোৱালীক এনেকে কয়, হেৰি কয়, because red pill pages বোৰৰ এইটো এটা problem, that সিহঁতে এই because of the internet তোমাৰ যোনবোৰ knowledge actually এটা মোৰ মতে 25+ এজত যদি এইখিনি কাবাক যদি কোৱা হয়, then তোমাৰ বেছি ভালকে সিহঁতে বুজি পাব, because till 25 years of age তোমাৰ যোনটো হেৰি আছে, এইটো আগৰ যোনটো frontal lobe কয় নেকি, সেইটো তোমাৰ develop 25 years লৈ হয়। Prefrontal cortex, yeah, prefrontal cortex, thanks for correcting me. Prefrontal cortex to তোমাৰ develop হয় 25 years লৈকে, and prefrontal cortex তোৰ কাম হয় তোমাৰ top down inhibition, মানে তোমাৰ কিবা এটা যদি ভাবিছা, তোমাৰ সেইটো wisdom যোনটো আমাৰ আছে, prefrontal cortex এ দিয়ে। তোমাৰ যদি ধৰা you can for example you can step on a stone, spiky stone, but তোমাৰ prefrontal cortex এ ক'ব যে নাই, তাতে step নকৰিবা, নহলে তোমাৰ injury হ'ব। So সেই prefrontal cortex তোমাৰ develop হওঁতে 25 years মানলৈ হয়। এতিয়া 18 yearsৰ যদি এইবোৰ expose হৈ যায়, then সিহঁতৰ mentality টো completely different হৈ যায়।
they tend to be more misogynist than accepting those realities as something given in nature and how to work and make their way through it. So সেইটো এটা problem হৈছে. So I think that what the next step of red pill pages should be is to guide those guys not to be misogynist in a certain way that সিহঁতে reality বোৰ জানে যে কি হয় gender realities বোৰ কি হয় and dating realities বোৰ কি হয়, but at the same time সিহঁতে misogynist বা তোমাৰ ছোৱালী anti women হৈ নাযায়. anti women বা misogynist হলে that will hurt their dating even more, right? তোমাৰ সি যদি এটা ল'ৰাই যদি ৰেড পিল পেজেছবোৰ পঢ়ি পেলাই যদি এন্টি ফেমিনিষ্ট হয়, ঠিক আছে, এন্টি উইমেন হৈ যায়, then why would someone like to date him? From the ammunition, from the beginning, he is misogynistic by default. So কোনোবাই যাবই ভয় খাব ন তাৰ ওচৰত, ডেট কৰিব ভয় খাব. So that's something which should be taken care of. Yes. এই গোটেই কনভাৰচেশ্যন খিনিত অলৰেডি বহুতটা পইণ্ট ওলাই গৈছে, কিন্তু আমি যদি এক্সেক্টলি এতিয়া যদি এটা পইণ্ট যদি ডাইছেক্ট কৰিব যাওঁ, মানে আমি মেইন পেটাৰ্ণটোৰ পৰা অকণমান আঁতৰি যাম, গতিকে এইখিনি কথাত আমি আহিম আকৌ পিছত. অ'কে, চ' মই এতিয়া আগবাঢ়ি যাওঁ আমাৰ নেক্সট কুৱেশ্যনটোলৈকে. অভিনন্দন, মই তোমাৰ ফেচবুক পোষ্টবোৰ দেখি থাকো হা, আৰু মষ্ট অফ দা ফেচবুক পোষ্টখিনিৰ লগত মই এগ্ৰি কৰো. চ' মই জানিব খুজিছো যে তোমাৰ যিটো চ'ৰ্চ বা এইখিনি বস্তু তুমি কেনেকে এক্সপিৰিয়েঞ্চ কৰিছা আৰু কেনেকে শিকিছা, চ' সেইটো জানিব খোজো. আৰু তাৰ লগতে মই মোৰটো কৈ দিওঁ যে মোৰ এক্সপিৰিয়েঞ্চখিনি কেনেকে আহিছে. এতিয়া মই 2018 পৰা মই কোচিং কৰি আছো. চ' I have coached more than 100 peoples since 2018. So এই যিটো 100টা মানুহৰ যিটো লাইফটো আৰু সেই মানুহজনৰ বা ছোৱালীজনীৰ লাইফৰ যি ডিফাৰেণ্ট এক্সপিৰিয়েঞ্চ, তাহাঁতে কি ট্ৰমাৰ থ্ৰুৰে গৈছে, চ' সেইখিনি ক'বাত নহয় ক'বাত তাৰ পৰা মই শিকিছো. এণ্ড এট দ্য ছেইম টাইম বিকজ মোৰ ৰিটেইল ষ্ট'ৰ আছে বা বিজনেছ আছে, তাতেও কিছুমান এনেকুৱা ধৰণৰ কাষ্টমাৰ আহে, আৰু ৰেগুলাৰ কাষ্টমাৰ খিনি অহাৰ পিছত এনেকুৱা এটা বণ্ড এটা ক্ৰিয়েট হৈ যায়. ইনফেক্ট বহুত ছোৱালীও তাৰমানে কিছুমান ইছ্যুজ শ্বেয়াৰ কৰে, আৰু কেতিয়াবা তাহাঁতক অকমান মেডিকেল হেল্প লগা হয়. চ' তেনেকুৱা ধৰণৰো বহুত ষ্টৰি শুনিছো, বা মই ক্লাইণ্টছ খিনিৰ পৰাও বহুত ষ্টৰি শুনিছো, যি এনেকুৱাও ক্লাইণ্টছ আছিল যি আগতে এণ্টি ডিপ্ৰেছনত আছিল, কিন্তু এতিয়া তাহাঁতে মেডিকেশ্যন ফ্ৰী এটচেট্ৰা এটচেট্ৰা. চ' প্লাছ মোৰ নিজৰ এক্সপিৰিয়েঞ্চ ডেফিনেটলি. চ' মই যিখিনি শিকিছো ক'বাত নহয় ক'বাত এইবিলাক বস্তুৰ পৰা শিকিছো. চ' হোৱাট ইজ ইয়ৰ চ'ৰ্চ? তুমি যোনবোৰ কৈছা ন, তো similarly ময়ো শিকিছো. So it's a combination of experience and also the will to learn and a curious mind যোনটো আছে, curious mind মানে quell down কৰাৰ কাৰণে যোনবোৰ কৰা হয়, সেইটো এটা সেই দুটাৰ কম্বিনেশ্যন. So experienceৰ for example তুমি চাগে ফেচবুক পোষ্ট mostly মই পোষ্ট কৰো on relationships, I guess সেইটো কৈ আছা, on relationships and gender roles and all. Yes. Relationship বা as in মানে current situation of our society, এইবিলাক এনেকুৱা ধৰণৰ. So basically it mainly come more experience for us. So the first thing that triggered this development was my journey to Italy. So at that point more ki hoisile moi 2015 ma ahisilo, and I had to moi titialoi 2012 পৰা 2015 লৈ I was dependent on my dad. So মই Delhi University পঢ়ি আছিলো, but then I was in this paying guest য'ত মানে বহুত state of the art facilities আছিলে, দেউতাই দি আছিলে 20,000 কৰি মাহে মাহে. So I was dependent on him. Then যেতিয়া মই 2015 মই ইটালী অহাৰ কাৰণে মই যোনবোৰ কষ্ট কৰিলো, ধৰা ডকুমেন্টেশন বোৰ বনাওতে বহুত কষ্ট হৈছে, পাছপোৰ্টখন বনাওতে, সেই আজিকালি পাছপোৰ্ট বনাওতে বহুত ইজি, তেতিয়া পাছপোৰ্ট বনাওতে মানে বহুত কষ্ট হয়, তুমি ইয়াতে পইচা দিব লাগে, তাতে পইচা দিব লাগে, বহুত ঘুষ খুৱাব লাগে, সেনেকুৱা টাইপ. অসমৰ মানুহক বহুত মানে চেকিং কৰিছিলে. তো সেই and then there was no one to also guide me কেনেকে যাব লাগে, কেনেকে কৰিব লাগে. so মই চব একেলগে কৰিছিলো. সেই সময়ত মই হাম্বলনেছটো বুজিছিলো, যেতিয়া মই মানে নিজৰ কাম ওলোৱাৰ কাৰণে মানুহক মানে মই মানুহৰ তলত যাব লগা হ'ল, তেতিয়া মানে ৰিয়েলাইজ কৰিলো যে okay, I'm not the king of the world. There are people যাক মই অলপমান appease কৰিব লাগিব, যাক হেৰি কৰিব লাগিব, and at that time
মই সেই কষ্টটো যোনটো কৰিলো তেতিয়া বহুত শিকিলো দেন তাৰে পৰা মই যেতিয়া ইটালীত আহিলো মোৰ তেতিয়া I was in a relationship of 3 years and it was going good একদম পাৰফেক্ট হৈ আছিলে and মই পাইছো ইটালীত গৈ 7 September 2015 and 20 days after being in Italy my girlfriend left me okay she broke up with me and it was for apparently no reason 26 September she was like I cannot live without you on 27 she was like I I do not want to stay with you and মোৰ মানে গটেই যোনটো এটা মেক বিলিভ ৱৰ্ল্ড আছিলে যোনটো মানে এটা আইডিয়েলাইজড ৱৰ্ল্ড বনাই থৈ দিছিলো that came crashing down so সেই সময়ত মই বুজি পোৱা নাছিলো যে why did this happen why did the breakup happen মানে কি হল কি নহল so সেই সময়ত মই মানে ফিলচফি পঢ়া ষ্টাৰ্ট কৰিলো because I wanted to discern মোৰ কি ভুলৰ কাৰণে হৈছিলে so সেই সময়ত মানে মই বহুত ফিলচফি বুকস পঢ়া হলো যেনেকে I started with Friedrich Nietzsche তোমাৰ Friedrich Nietzsche এটা জাৰ্মান ফিলচফাৰ হয় তেওঁৰ বুকসবোৰ মেইনলি ষ্টয়চিজমত পঢ়ে অলপমান but it is how to become a man so তেওঁৰ ফিলচফি বহুত পঢ়া হলো সেনেকে মানে তাৰ পিছত okay সেনেকে গ'ল মই 3 বছৰ মান ৰিলেশনশ্বিপত নাছিলো and I came into a relationship and it was again a perfect one and all of a sudden it broke and apparently that was for no reason এতিয়া আৰু মোৰ মানে মই মানে হেৰি হৈ গলো আশ্চৰ্যচকিত হৈ গলো যে what did I do I did everything right মানে একদম বুকিশ ৰিলেশনশ্বিপত এটা নাইস গাই যোনটো কয় নাইস গাই টাইপ মই বিহেভ কৰিলো I gave her time I used to say sorry I used to do every stuff that is written in those nice guy books মই চব কৰিলো and then she went away citing some random reason I was like what the fuck so তেতিয়া মই মানে আৰু বেলেগকে মই মানে এই যোনবোৰ কিয় ৰিজন এই কিহৰ কাৰণে মোৰ হল despite doing everything right why did it happen এই যোনটো মানে কিউৰিঅচিটি আছিল মই সেইটো I did not let it bog me down মই সেইটো যে মোক নিজকে ডিমোটিভেট কৰিব বা মোৰ লাইফটো শেষ হৈ যাব মই সেনেকুৱা নকৰিলো মই ভাবিলো যে let me take it as a learning step so মই পঢ়িব চেষ্টা কৰিলো যে এইটো কিয় হল মই নিজকে এটা ইনভেষ্টিগেট কৰিব ষ্টাৰ্ট কৰিলো and I think my scientific mind also helped me because বহুত ল'ৰা আছে যে যোনে এনেকে মাল্টিপল ৰিলেশনশ্বিপ ফেইলিয়াৰ হৈছে and they have learned nothing they repeat the same mistake again and again কিন্তু মোৰ কেছত কি হল যে মোৰ scientific mind to I guess allowed me to explore my curiosity and then I came into touch with different topics like প্ৰথমতে of course at that time মানুহে red pill শুনাই নাছিলে 2018 সময়ত then there was this guy I forgot his name but then those are forums in Reddit and all তাতে এইবোৰ মানে ডিসকাস কৰা হৈছিলে and that was called pickup artist PUA pickup artist তো pickup artist বোৰে কি কৰে they teach you tricks to woo girls okay to flirt with girls so hey pickup artist পৰা মই start কৰিলো so I learned like what can actually work with women সেইটোৰ পৰা then I started going up and up এতিয়া evolutionary psychology মই মানে I came across the term of evolutionary psychology and তেতিয়া evolutionary psychology তোমাৰ main book কিছুমান আছে এটা তোমাৰ scientist আছে তেওঁৰ নাম ডেভিড এম বাছ and এটাৰ নাম হয় জেফ্ৰি মিলাৰ so সিহঁতৰ দুখন ধুনীয়া বুক আছে ডেভিড এম বাছৰ ইভলিউশ্যন অফ ডেজায়াৰ সেইখন চবে পঢ়িব পাৰে মই ৰেকমেণ্ড কৰো চবকে ইভলিউশ্যন অফ ডেজায়াৰ and জেফ্ৰি মিলাৰৰ এখন বুক আছে মেটিং মাইণ্ডছ আমাৰ ব্ৰেইনটোৱে কেনেকে মানে আমাৰ সেক্সুৱেল মেটিঙত হেল্প কৰে so এই দুখন বুক মেটিং মাইণ্ডছ ইজ ডিফিকাল্ট টু ৰিড ইটস মোৰ সাইন্টিফিক ইন এ সেন্স বাট ইভলিউশ্যন অফ ডিজায়াৰ ইজ ইজি টু ৰিড and চবে পঢ়িব লাগে they would be red pilled in a sense so এই দুখন বুক পঢ়িলো এই দুখন বুক পঢ়িলে it actually changed the way I looked at things it did not make me anti women or misogynist it actually helped me to know that this is the reality of things this is how the world works and মই ইয়াৰে মাজতে I have to have a good relationship with a women I have to get married I have to have kids তাৰে মাজতে so a sense ক'ব গ'লে a combination of experience and my curiosity to learn similarly এইটো relationships হৈ গ'ল
Then coming to economics and all, more economicsৰ মানে মোৰ এজন দোস্ত আছিলে, তেওঁ সি মোক এটা গ্ৰুপত সোমাই দিলে। সেই গ্ৰুপটোত মানে তোমাৰ ইকনমিক্সৰ ওপৰত ডিছকাশ্যন হয়। চ' বেচিকেলি আমাৰ যোনটো চিষ্টেম হয়, ডেট ইজ মষ্টলি ছচিয়েলিষ্ট চিষ্টেম। আমাৰ যোনটো ইণ্ডিয়াত চিষ্টেম হয়, ছচিয়েলিষ্ট চিষ্টেম। এণ্ড আমি যোনবোৰ ধৰা সৰুৰ পৰা I was a very ardent supporter of Aam Aadmi Party back in my Delhi days. And Aam Aadmi Party কিয় support নকৰিম? Free water কৈছে, free electricity কৈছে। But when I entered this group, তেতিয়া মই গম পালো যে white freebies are bad. That there is nothing called a free meal. Someone has to pay for it. Free education, there is nothing called free education. Someone has to pay for it. And it comes from your taxes. So that was actually something called a libertarian ideology. But সেইটো পৰা মই influence হলো. Then I came in contact with people যোনে মোক conservatismৰ ওপৰত মানে হেৰি মানে মোক অলপমান influence কৰিলে. So there was this guy who is a professor now. তেওঁ conservative, he's a philosopher as well. So তেওঁ conservatismৰ ফালে মোক মানে লৈ গলে, British conservatism. So সেনেকে মানে along the way I learned a lot. So basically experience plus তোমাৰ curious mind and scientific mind থাকিলে কি হয়, also মোৰ এটা training এটা আছে to read scientific papers, so I know how to read it and I like reading as well. So all these things as a combination, it helped me to learn a lot of stuff. Okay, awesome. So basically তুমি যেনেকে শিকিছা মই এনেকে শিকিছো। Okay, awesome. So এতিয়া কেনেকুৱা like with your girl সব ঠিক ঠাক? এতিয়া চলি আছে আৰু। Okay, awesome. I hope it lasts. Oh, yeah. Okay, so Abhinandan, next question to like আগবঢ়ো। Next আমার point হৈছে, এইটো এটা বহুত important point again, যে okay, so আমি সবে জানো যে এক্সাৰসাইজ এটসেট্ৰা কৰিব লাগে, অকমান খোৱা বোৱা কৰিব লাগে, বা এনি টাইপ অফ ৰেজিষ্টেন্স ট্ৰেইনিং কৰিব লাগে। so কিয় ইম্পৰ্টেণ্ট? এণ্ড okay, ফাৰ্ষ্ট আমি কথা পাতো যে ফিজিকেলি ষ্ট্ৰং হোৱাটো কিয় ইম্পৰ্টেণ্ট, স্পেচিয়েলি ফৰ মেন? So এতিয়া ইয়াতে আমি যদি from a very basic primal যদি আমি যদি চাওঁ, primal লেভেলত যদি যাওঁ, আমি ইভলিউশনাৰী লেভেলত যদি যাওঁ, আমি যেতিয়া এনচেষ্ট্ৰেল পিৰিয়ডত আছিলে, এনচেষ্ট্ৰেল মেন এণ্ড উইমেন, তাতে ষ্ট্ৰেংথ was very important. ইনফেক্ট আমাৰ যে আপাৰ বডি, মেনৰ যে আপাৰ বডিটো ষ্ট্ৰং হয় এজ কম্পেয়াৰ টু উইমেন। ৰিচাৰ্চত পোৱা গৈছে যে উইমেন কেন একচুৱেলি লোৱাৰ বডি ষ্ট্ৰেংথ মেনৰ দৰে হয় ফৰ এন এভাৰেজ উইমেন এণ্ড এভাৰেজ মেন, লোৱাৰ বডি ষ্ট্ৰেংথটো তোমাৰ ইকুৱেল হয়। বাট তোমাৰ মেনৰ আপাৰ বডি ষ্ট্ৰেংথটো তোমাৰ অলমোষ্ট 2 times হয় উইমেনৰ। So why men are more stronger in the upper body? It is because women used to select men who were stronger in the upper body. So কি হল যে যেহেতু women এনেকে select কৰি আহি গৈ আছে over the years, so যোনবোৰ genes promote কৰিছিলে a stronger upper body, that got proliferated. And সেইটো গৈ পেলাই তুমি যদি evolutionary mechanisms পঢ়া, that leads to people, that leads to a gender যাৰ upper body strength to higher than women. So you see that our evolutionary steps to strength was a very important step, important parameter for sexual mating, for proliferation of our species. So why women used to prefer men who had upper body strength? Was it just for the visual purpose? Was it because they could bench press much more? No. It was actually because a man with more upper body strength was beneficial for hunting, right? So সেইকাৰণে তোমাৰ upper body strength to menor বাঢ়ি গ'ল over the years selection pressure, evolutionary selection pressure. এতিয়া কথাটো হ'ল যে আমাৰ এতিয়া you do not need upper body strength. যদি এটা even a paralyzed man can have a good life if he have brains. কিন্তু কি হয়, যোনটো আমাৰ evolutionary psychology আছে, that is also imprinted in our brain circuits and it does not go away. So at a very primal level, strength is very important for genetic selfishness. So genetic selfishness কি হয়? Genetic selfishness এইটো হয় যে তোমাৰ আমাৰ যোনটো আমাৰ main purpose of life তো আমি define কৰিব যদি যাওঁ, তাতে এটা basic level, zeroth level order যদি চাওঁ, that is genetic selfishness. Genetic selfishness is
is perpetuation of your genes in your coming generations. যে তোমাৰ kids হয়, তোমাৰ বাচ্চা হয়, তোমাৰ lineage to বাঢ়ে. That is genetic selfishness. And genetic selfishness or কাৰণে strength is important. Because women will select you only if you look stronger on an average. Then কিছুমানে তেতিয়া এইবোৰ কথা ক'লে আহি যায় যে no, I do not want my men to be very strong. I want them to be lean and I want them to be thin. I want them to be like stick. It can be. You can choose that. You can do কথাটো হ'ল যে there is always this distribution, bell curve এটা. It's a Gaussian distribution. So তোমাৰ distribution টো সদায় এনেকুৱা হয়. So there are outliers, there are exceptions, যোনবোৰ তোমাৰ tail ends ত পৰি যায়. But the average, যোনটো তোমাৰ spike, distributional spike to always women would prefer someone who is stronger, who looks strong. So at a basic primary level, strength is important for that. Then আজিকালিৰ যোনটো আমাৰ situation হৈছে তাতে তোমাৰ strength training টো বহুত important because তোমাৰ normally ধৰা মানে ধৰা তোমাৰ day to day life ত তোমাৰ তুমি যদি ধৰা হেৰি পঢ়ি আছা, তুমি স্কুলত আছা and তোমাৰ কিবা পৰীক্ষা বেয়া হ'ল, কিবা তোমাৰ motivation অহা নাই, because তোমাৰ আমাৰ যোন ডোপামিনটো আছে, ডোপামিনে motivation দিয়ে ন, and if you are continuously failing, then তোমাৰ ডোপামিন তোমাৰ crash হৈ যায়, তোমাৰ ডোপামিন baseline ডোপামিনটো কমি যায়. তো when you go for strength training, তেতিয়া তোমাৰ ধৰা তুমি যদি ইমান layman's যদি আমি এইটো dissolve কৰি দিওঁ, maybe you do an extra rep in the gym, maybe you add another 1 kilo to your bench. তোমাৰ সেই যোনটো এটা achievement এটা feel হ'ব, সেই achievement to যোনটো feel হ'ব, that would actually increase your base dopamine level. তোমাৰ base dopamine level বাঢ়িব, তোমাৰ motivation বাঢ়িব, তোমাৰ motivation বাঢ়িব, that would spill over onto your other work. So strength training is at a very primary level important for particularly men, because আমাৰ ল'ৰা মানুহৰ যোনটো আমাৰ হেৰি আছে, আমাৰ যোনটো মানে dopamine activation আছে, সেইটো is strongly linked with our achievements. And a man who has very little achievements, সিহঁতৰ baseline dopamine টো কম হৈ যায়, and সিহঁতৰ it leads to a vicious cycle. তোমাৰ dopamine টো কম, তোমাৰ motivation কম, তুমি you do not go for achievements, and then again it starts, তোমাৰ achievements কম, তোমাৰ dopamine কম, so it goes in a loop. So সেইটো ভাঙাৰ কাৰণে strengthening বহুত important. And then বাকিতো তোমাৰ health cell parameter টো এইবোৰ বস্তুটো তুমি discuss কৰি থাকা, এইবোৰ কাৰণে মই expert নহয়, এইবোৰ তোমাৰ ভিডিঅ চাব পাৰে সিহঁতে, so সেইবোৰত মই নাযাওঁ, মোৰ perspective এটা যিটো আছে সেইটো কৈছো আৰু। Okay, okay, awesome. আৰু অভিনন্দন, তুমি এনেকে ভাবা নে যে যদি তোমাৰ এটা strong physical body হয়, সেইটোৱে in terms of let's say তুমি যদি job কৰা বা business কৰা বা তোমাৰ যিকোনোৱে যি হওক career, তাতে তোমাক help কৰিব পাৰে? Of course, তোমাৰ এটা impressionটো যোনটো, তোমাৰ impressionটো যোনটো হয়, এটা you can তোমাৰ এটা মানুহৰ লগত কথা পাতি পেলাই over the years you can gain respect, but তুমি সদায় তুমি যিমান multiple interactions কৰা, তোমাৰ লাইফৰ সদায় যোনটো interaction হয়, সেইটো তোমাৰ এটা prolonged interaction নহয়, মানুহে তোমাক চাই and then তোমাক judge কৰে. So if you do not have, for example, if you do not have a fit body, মই কোৱা নাই যে তোমাৰ you need to have bulging muscles, you need to have a 50-inch chest, এইটো কোৱা নাই মই, but এটা যোনটো fitness এটা আছে, সেই fitness টো চাওঁতে it triggers a lot of thoughts in the other person. For example, এটা প্ৰথম কথা হয় যে তুমি যদি fit, মানে এটা মানুহৰ perception হয় যে that person is disciplined. সেইটো বহুত important, because discipline থকা মানুহৰ they are always respected in society. Then strength, যোনটো তুমি আগতে আমি discuss কৰিলো, strength is at a primary level something which led to evolutionary pressure. সেই strength টো বহুত importance দিয়া হয়, not only from women but also among men. তুমি চাবা, তুমি যদি if you're the strongest in a group, other men, they actually start respecting you more. সেইটো তুমি observe কৰিছা চাগে। Even তুমি যদি observe কৰা, তুমি যদি সিহঁতৰ voice modulation টো observe কৰা, সিহঁতৰ voice modulation টো তোমাৰ যোনটো normally তুমি যদি dominate কৰিব খোজা, তোমাৰ voice টো low frequency ত আহে, bass যোনটো কয়, আৰু তোমাৰ তুমি যদি কাবাৰ যদি submit কৰিব খোজা, it goes higher, so তোমাৰ treble যোনটো হয়, তোমাৰ বেছি মানে high frequency ত যায়।
So when you call out your mom, actually when a kid calls out their mom, সিহঁতে Mhm. বহুত shrill voice কয়, মানে Mm. higher frequency কয়, and যেতিয়া ইয়াৰ dominance দেখাব লাগে সিহঁতে সদায় নিজৰ frequency কমাই দিয়ে. So if you see in a group of men, তুমি যদি stronger physically দেখাত হয়, other men who are perceived weaker, সিহঁতে নিজৰ voice modulation to change কৰে. These are very subtle changes that you'll observe. So it actually gives you an identity, it actually gives you a personality, and particularly তোমাৰ যদি ধৰা people who are very tall, সিহঁতৰ এটা ফাইদা, people who are tall, they are perceived, even researchত পোৱা গৈছে যে সিহঁতৰ metrics বোৰ বহুত ভাল হয়, like সিহঁতৰ financial outcomes বা career সিহঁতৰ বেছি ভাল হয়, people who are taller by default without doing anything. So if you are not tall, তাতেতো আৰু important হৈ যায় যে you maintain a good physical health, physical body to তোমাৰ যে at least it can outshadow your other parameters which are not as good. তেতিয়া আৰু বেছি important হৈ যায়, and it actually তুমি যোনটো ক'লা যে impressionটো বেলেগ হয়, এইটো মই চবতে নজৰ কৰিছো. ইনফেক্ট মই ইয়াতে যে য'ত জিমত যাওঁ, নৰ্মেলি এটা মানে তোমাৰ যোনে নন হোৱাইট মেল হয়, তোমাৰ নন হোৱাইট মেলছৰ প্ৰতি এটা প্ৰেজুডাইজ এটা আছে, এটা মানে যে সিহঁতে দে আৰ উইক, দে আৰ ফেট, টোনটো ওলাই থাকে, চ' সেইটো এটা প্ৰেজুডাইজ এটা আছে. And I actually shatter those stereotypes for them, and they actually respect me. মই সেই respect to feel কৰো. So জিমত গ'লে মই মানে people come towards me for advice and stuff, বা সিহঁতে মোক এনেই জানিব খোজে, হেৰি কৰে. So physical structure, physical fitness is very important. To put a first impression, it's very important. Of course, then if you're a douchebag, then to me physical fitness, তোমাৰ physically fit body হ'লেও তুমি you'll not be likable. But as a first impression, it's very important, and it actually helps you a lot. মোৰ Yes, নিজৰ yes. personal মানে হেৰিৰ পৰা experience পৰা যি মানে গম পাইছো, তুমিও চাগে same feel কৰিছা? Definitely. আৰু I think অভিনন্দন, মই এটা সাইকোলজিক্যাল এক্সপেৰিমেন্ট শ্বেয়াৰ কৰি আছো. তোমাৰ এনেকুৱাও ষ্টাডি কণ্ডাক্ট কৰা হৈছে য'ত মানে তাতে এইটো দেখা পোৱা গৈছে যে যদি কোনোবা এজন মানুহ, স্পেচিয়েলি মেন, আৰু তাহাঁত যদি দেখাত ভাল হয়, ইন জেনেৰেল মই কৈছো, লুক, হেয়াৰ বা ফিজিকেল ষ্ট্ৰাকচাৰ দেখাত যদি ভাল হয়, তেতিয়াহ'লে চাই থকা মানুহখিনি অট'মেটিকেলি সেই মানুহজনৰ লগত গুড কোৱালিটিজ এড কৰে, জাষ্ট এজিউম কৰে. That's correct. Assume correct. Yes. Yes, Yeah, assume yeah. কৰে. আৰু ইয়াতে আৰু এটা as an additional point কম, তুমি যদি strong হোৱা ন, you will so there is this concept of mate poaching. So mate মানে তোমাৰ partner, poach মানে তোমাৰ hunting, যোনে মানে poaching কৰে, poachers. So mate poaching এটা আছে. Mate poaching মানে তোমাৰ যদি girlfriend আছে, বেলেগ males আহি পেলাই they would try to take your girlfriend away from you, take your partner away from you. That is called mate poaching. And mate poaching to তোমাৰ যদি arrest কৰিব লাগে, তোমাৰ যদি কম কৰিব লাগে, for that purpose, having a fit body is very important. The other person already perceives that this guy is not allowing his partner to go away. ইয়াৰ লগত পংগা লোৱাটো বেয়া হ'ব. So mate poaching arrest কৰাৰ কাৰণেও physical fitness is very important. সেইটো এটা additional point, not the most important one, but actually it becomes important at one point, because আমাৰ যোনটো আজিকালি social media আছে, social media, it's very easy to meet poach. So it becomes very important for men to also prevent those mate poaching imperatives, and সেইটো কাৰণে physical fitness to look strong is very important. আৰু বহুত টাইমত মোক এনেকে কুৱেশ্যন কৰে, আৰু কিছুমানে অপশ্যন দিয়ে যে ৱেলথ অৰ ফিটনেছ বা দিছ অৰ ডেট. চ' মই এইটো কথা মই আমাৰ ল'ৰাখিনিৰ বুজি নাপাওঁ যে দুড চব এচিভ কৰিব ট্ৰাই কৰা না, তুমি ফিটো ৰাখা, তুমি ৱেলথো বিল্ড কৰা, বা ইন জেনেৰেল তুমি হেল্থি ৰিলেশ্যনশ্বিপো মেইনটেইন কৰা. আই থিংক দেট ইজ অলছ' পচিবল. প্ৰব্লেমটো এইটো যে মানুহে এক্সক্লুচিভ বনাই দিয়ে বস্তুটো, যে ৱেলথ অৰ হেল্থ সেনেকুৱা নহয়, both can feed on each other. তোমাৰ যদি ৱেলথ আছে, you can have a better body, because to have a fit body আজিকালিতো তোমাৰ for having
organic food, for example, you need to spend a lot. Tomar jodi protein khabo lage, tomar protein or jehetu tomar nitrogen is something which is present in amino acids, and it's a compound which is in low supply than carbon. So tomar protein food bor basic expensive hoy. So tomar protein food jodi besi khabo lage, tomar dita tomar paisa besi use koribo lage, mane spend koribo lage. So both of these things actually substantiate each other. মানুহে মই বুজি নাপাওঁ যে why do you exclude both the two, and এইটো নহয় কিছুমানে কয় যে নাই নাই মইতো পঢ়িব লাগিব, I need to crack IIT, I need to go into AIMS and all, মই ইমান ফিটনেছত হেৰি কৰিব নোৱাৰো. No, তুমি যদি এভাৰেজ হয়, okay, if you're an Einstein, that's a different thing altogether, but if you're an average person, তোমাৰ যদি ফিট থাকা, it will actually help you in your cognition. There are numerous research papers আছে, তুমি খালি এটা কাস্টমাৰি সাৰ্চ কৰিলে হ'ল গুগলত যে তোমাৰ এটা ফিট বডি হাউ ডাজ ইট হেল্প ইন ইউৰ কগনিশ্যন, তোমাৰ কগনিটিভ তোমাৰ এবিলিটিজ বোৰ বঢ়াই দিয়ে, তোমাৰ ইন্টেলিজেন্স বঢ়াই দিয়ে. So I do not understand এই দুটা এনেকে এক্সক্লুড কিয় কৰে, দুটা ইম্পৰ্টেন্ট এণ্ড ইউ কেন ডু বোথ. কোৱা নাই যে তুমি পাৱাৰ লিফ্টাৰ হ'ব লাগিব, বডি বিল্ডাৰ হ'ব লাগিব, বাট মেইনটেইনিং দ্য বেচিক ফিটনেছ ইজ সামথিং দ্যাট এভৰিৱান কেন ডু. I do not want to brag, but মোৰ স্কেডিউলটো বহুত মানে বিজি হয়. মই এইকেইদিন মই সুইজাৰলেণ্ডত আছিলো, চাৰ্ণত আছিলো. So I go out at 8 o'clock in the morning, and মই আহোঁতে ৰাতি 11টা বাজি যায়. ঠিক আছে, then of course you have to talk to your girl as well. So সেইবোৰ মেইনটেইন কৰিব লাগিব. Then মই ৰাতিপুৱা মোৰ মানে উঠিব মন নাযায়, you need some hours of sleep, right? তুমি উঠি পেলাই আৰু মই তথাপিও মই ৰাতিপুৱা মই at least মই around 20 minutes মই মানে কিবা calisthenics টাইপ কৰো আৰু পুশ-আপছ কৰিলো অলপ, মোৰ ৰেজিষ্টেন্স বেণ্ড আছে, ৰেজিষ্টেন্স বেণ্ড দি অলপমান বাইচেপ কাৰ্ল কৰিলো, অলপমান বেকৰ কৰি দিলো, so ফ্ৰী হেণ্ড স্কোৱাট কৰিলো, so অলপমান কিবা কৰো, and that actually helps me. So basic fitness to ৰাখিব সবেই পাৰে. আমি বহুতে কয় যে মোৰ টাইম নাই নহয়, টাইম সবৰে একচুৱেলি তোমাৰ থাকে, সিহঁতে টাইমটো ইউটিলাইজ নকৰে ভালকে, সিহঁতে যোনটো মানে কম্পাৰ্টমেণ্টেলাইজ কৰিব লাগে বেলেগ বেলেগ প্ৰায়ৰিটি লিষ্টত নাৰাখে সিহঁতে, কিন্তু এনেই কিন্তু সিহঁতে গমে নাপায় যে ফেচবুকত সিহঁতৰ 1 ঘণ্টা 2 ঘণ্টা গুচি গ'ল, কিন্তু সেই 1 ঘণ্টা 2 ঘণ্টাৰ যদি 20 মিনিট যদি লগাই দিলে হয় ফিটনেছত, then it would have been much more productive for them. So প্ৰব্লেমটো হয় যে for you or for me, ঠিক আছে আমি মানে হেৰি কৰি ভাল পাওঁ, আমি এক্সাৰচাইজ কৰি ভাল পাওঁ, so সেই থটটোৱে আমাক ডোপামিন দিয়ে, কিন্তু কিছুমানৰ সেই থটটো ডোপামিন নিদিয়ে, বাট সিহঁতে এইটো ৰিয়েলাইজ কৰিব লাগে যে once they are done with the fit exercise workout, সিহঁতৰ ডোপামিনটো হাই হৈ যাব, so সেইটো ৰিয়েলাইজ কৰিব লাগে, and once they get into that groove, then এইটো এটা মোমেন্টামটো জেনাৰেট কৰাৰ পিছত এইটো কন্টিনিউ হৈ যায় ন. So এক্সক্লুসিভ কিয় কৰিলে মই বুজি নাপাওঁ সেইটো. অভিনন্দন, যেনেকে তুমি কলা এইমাত্ৰ এক্সাৰচাইজ কৰাৰ কথা তোমাৰ বিজি শিডিউল হোৱাৰ পিছতো, so ডিসিপ্লিন আৰু ৰেষ্ট্ৰিকশনৰ ওপৰত আমি ডেফিনেটলি আহি আছো এতিয়া, বাট বিফোৰ দ্যাট আই ওয়ান্ট টু আস্ক যে যদি তুমি ফিজিক্যালি ষ্ট্ৰং থাকা, ইন জেনাৰেল ফিট, ইন জেনাৰেল হেলথি থাকা, তুমি কি ভাবা কি যে এইটো বস্তুৰ কেনেকে কেৰি ওভাৰ থাকে আমাৰ মেন্টেল হেলথলৈকে? তোমাৰ মেন্টেল হেলথ আমি অলৰেডি এটা বস্তু মই ডিসকাস কৰিলো যে আমাৰ মেইন প্ৰব্লেম একাডেমিক্সত মই যদি কওঁ, বিকজ দ্যাট ইজ সামথিং হুইচ ইজ মাই ফৰ্টে, একাডেমিক্সত কেনেকে তোমাৰ ফিটনেছটো হেল্প কৰে, তাতে তোমাৰ ফিটনেছটো তেতিয়া হেল্প কৰে বিকজ ফৰ এক্সাম্পল তোমাৰ এক্সাম চলি আছে and you are not doing well in your exams, so তোমাৰ মোটিভেশনটো কমি আছে, at that point fitness and strength training বা any kind of physical activity will help you. তোমাৰ তাতে গৈ পেলাই তুমি যদি এটা এক্সট্ৰা ৰেপ কৰা, এক্সট্ৰা 1 কিলো বঢ়াই দিয়া তোমাৰ বেঞ্চ প্ৰেছত, তোমাৰ সেইটোৱে এটা তোমাক সেন্স অফ এচিভমেন্ট দিয়ে, and a sense of achievement is very important for us to give us that dopamine kick, to give us that motivation to go ahead in life. So যদি তোমালোকে এন্ড্ৰু হিউবাৰমেনক ফলো কৰা চাগে, he's a neuropsychologist, neuroscientist, neuroscientist. তেওঁ এটা মডেল ডেভেলপ কৰিছিলে মানে একদম ইজিলি বুজোৱাৰ কাৰণে, so it is called the arrow model. Arrow modelত কি হয়, just imagine an arrow with a shaft, arrow এটা আছে পিছত এটা দীঘলকে shaft এটা আছে, তো এৰ'টোৰ সন্মুখত তোমাৰ হেৰি এচিটাইল কোলিন বুলি এটা হৰমন আছে,
তাৰপিছত তোমাৰ যোনটো shaft আছে, shaftটো তোমাৰ adrenaline বা epinephrine, and এই যোনটো arrowটো আছে, এই arrowটো move forward কৰাৰ কাৰণে তোমাৰ dopamine লাগে। এই dopamineটো তোমাৰ ইঞ্জিন হিচাপে কাম কৰে, যোনটো তোমাক এই arrowটো আগত বঢ়াই থাকে, acetylcholineটোৱে তোমাৰ ফ'কাছটো বঢ়ায়, আৰু adrenalineটো তোমাৰ alertnessটো বঢ়ায়। So এই যোনটো মানে ফ'কাছ arrowটো আছে, এইটো তোমাক কন্টিনিউ কৰি যোৱাৰ কাৰণে তোমাৰ ডোপামিনটো বহুত ইম্পৰ্টেণ্ট। এণ্ড ডোপামিন বঢ়োৱাৰ কাৰণে তোমাৰ ফিটনেছ বা ষ্ট্ৰেংথ ট্ৰেইনিং বা এনি ফিজিকেল এক্টিভিটি ইজ ভেৰি ইম্পৰ্টেণ্ট। এণ্ড তেতিয়া তোমাৰ মেণ্টেল হেল্থটো ভালে থাকে। তোমাৰ এনি টাইম ৱেন ইউ আৰ ডিপ্ৰেছড অৰ তোমাৰ ডিপ্ৰেছন এণ্ড অল, সেইবোৰতো তোমাৰ এটা যিয়ে নহওক তোমাৰ বেছ লেভেলত তোমাৰ সাইকোলজিকেল প্ৰব্লেম অফকোৰ্চ আছে, বাট কেমিকেল লেভেলতো চেঞ্জেছ আহিছে। কেমিকেল লেভেল চেঞ্জেছ, তোমাৰ চেৰ'টনিনৰ ৰিআপটেকটো বেছি হৈ আছে, বা তোমাৰ ডোপামিন কম হৈ আছে। চ' তোমাৰ সেই সময়ত তোমাৰ ফিটনেছটো বহুত ইম্পৰ্টেণ্ট হৈ যায়। It actually motivates you to do to go beyond when you cannot move out of your bed. তোমাৰ সেই যোনটো ফিটনেছৰ তোমাৰ এটা হেৰি আছে, জুনুন আছে বা হেৰি আছে, that actually motivates you. So it actually has a very big spill over to your mental health. In fact, মই যেতিয়া মানে 2019ত মই 2019 এণ্ডত মই IIT-ত মই আছিলো, IIT গুৱাহাটীত। IIT গুৱাহাটী মই যোৱা বন্ধ কৰিলো, কভিড আহিলে। তেতিয়া 2019ৰ পৰা 2020 অক্টোবৰ মানলৈকে মই ঘৰত আছিলো। এই মাজতে 8 months 9 months পিৰিয়ড, তাতে মই মানে ইমান মানে মই ডিমোটিভেটেড হৈ গৈছিলো, বিকজ আই কুড নট ডু এনিথিং। চ' সেই সময়ত মই PhD এটা পাইছিলো, সেইটোতো যাব নোৱাৰিলো বিকজ অফ কভিড। চ' সেই সময়ত মোৰ হেল্প কৰিছিলে এই ষ্ট্ৰেংথ ট্ৰেইনিংটো। মই দাদাও আছিল তেতিয়া ঘৰত, দাদাৰ লগত মই আমাৰ ঘৰৰ ওপৰত গৈছিলো টেৰেছত, এণ্ড আবেলি মই কান্ধত উঠাইছিলো, স্কোৱাটছ কৰিছিলো, পুছ-আপছ কৰিছিলো, সি মোৰ পিঠিত বহিছিলে। এনেকে মানে that actually kept me sane. And then even during my bachelor's, মোৰ এটা কণ্ডিশ্যন আছিলে, উইণ্টাৰ ডিপ্ৰেশ্যন, which is also called seasonal affective disorder. So basically তোমাৰ হেৰিটো কমি গলে, তোমাৰ এক্সপ'জাৰ টু ছানলাইট কমি গলে তোমাৰ এইটো প্ৰব্লেমটো হয়। সেই সময়তো মোৰ ডিপ্ৰেশ্যন হৈছিলে, ক্লিনিকেল ডিপ্ৰেশ্যন। সেই ক্লিনিকেল ডিপ্ৰেশ্যনটোৰো মোৰ মানে সেই সময়ত what helped me actually, okay, I was on medication, but what helped me, মোক যোনটো এক্সট্ৰা পুষ্টটো দিছিলে, that was going to the gym, that was strength training. And in fact there has been, আমি এইটো anecdotal কৈ আছো, কিছুমানে there are people who would be like, where is the evidence, where is the science? Science ইয়াতে আছে, তুমি স্পেচিফিকেলি তুমি চাইণ্টিষ্টক সুধিব নালাগে, তুমি গুগলত যোৱা, লিখা তাতে how does physical training helps mental health research বুলি লিখা, এসোপা তোমাৰ হেৰি আহি যাব, ৰিচাৰ্চ পেপাৰ্ছ আহি যাব। So this is not a rocket science, how physical fitness spills over to mental health. That is something which should be a common notion nowadays. এটা সময়ত আছিলে, যেতিয়া আমাৰ দেউতাহঁতৰ সময়ত আছিলে, তেতিয়া সিমান এটা ইম্পৰ্টেঞ্চ নিদিছিলে। They had different issues. কিয় ইমান ইম্পৰ্টেঞ্চ নিদিছিলে? Because they had other issues. সিহঁতৰ খোৱালৈ প্ৰব্লেম আছিলে। আমাৰ এতিয়া খোৱালৈ প্ৰব্লেম নাই। তোমাৰ নিজৰ আমাৰ যোনটো কেলৰিজ, এটা নৰ্মেল এভাৰেজ পাৰ্চন 2000 কেলৰিজ লাগে। 2000 কেলৰিজ আজিকালি যোনটো ষ্ট্ৰিট ফুড ওলাইছে, ইমান বাটাৰ চাটাৰ যে দি থাকে যায়, তুমি একচুৱেলি আমি এটা মিল দি 40-50 ৰুপিজত 2000 কেলৰিজ কমপ্লিট কৰি দিব পাৰো। খোৱাৰ কাৰণে একচুৱেলি আমাৰ লাইফ সাস্টেইন কৰাৰ কাৰণে আমি ৱৰি কৰিব নালাগে। So now we have to go into higher order thinkings. আমাৰ lower order যিটো আমাৰ মেছলো hierarchy of needs আছে, মেছলো hierarchy of needs ৰ তলত একদম মানে বেচিক লেভেল তোমাৰ needs বোৰ আছে, দেন তোমাৰ সেফটি আহি যায়, দেন তোমাৰ সেল্ফ ষ্টিম, সেল্ফ একচুৱেলাইজেশ্যন, এই যোনটো পিৰামিড আছে, তাতে এতিয়া আমি ওপৰত গুচি গৈছো, আমাৰ বেচিক নিডছ বোৰ কমপ্লিট হৈ আছে বিকজ অফ বেটাৰ ইকনমি, বিকজ অফ কেপিটেলিজম। কিন্তু আমি এতিয়া সেইকাৰণে আমাৰ বেলেগ লেভেলবোৰ আমি ইম্প্ৰুভ কৰিব লাগে, and one of them is improving our physical health, and then intricately related to that is the mental health. So mental health and physical health, দুটা, have you ever seen, তোমাক মই সুধি আছো, তুমিতো জিম ট্ৰেইনাৰ, ৰাইট? So তুমিতো কিমান ক্লাইণ্টছ পাই আছা, যোনে ফিজিকেল মানে হেৰি ফিটনেছটো ধ্যান ৰাখিছে, সিহঁতৰ how do you think that মানে সিহঁতৰ কেনেকুৱা ৰেছপন্স মেণ্টেল হেল্থটো, তোমাৰ কি এক্সপিৰিয়েঞ্চ হৈছে? Okay, তুমি ইয়াতে বেছি ভালকে ক'ব পাৰিবা। So মোৰ
দুজন ক্লায়েন্ট আছিল যি মানে একচুয়ালি ক্লিনিক্যালি ডিপ্রেস আছিল আৰু তাহাতে মেডিকেশনত আছিল নাও ঠিক আছে সব প্ৰফেশনতে ভাল প্ৰফেশনালস থাকে বেয়া প্ৰফেশনালস থাকে সো সেইটো বাৰু বেলেগ কথা কিন্তু আমাৰ ইয়াতে কিছুমান মই ডক্টৰ নহয় তথাপিও মানে কিছুমান এনেকুৱা জেনেৰেলি যেনেকে মই মোৰ পাৰ্সোনাল এক্সপেৰিয়েন্সৰ ফালৰ পৰা কৈ আছো তেওঁলোকক যিটো সাইকিয়াট্ৰিষ্টৰ তাত যদি গৈছে তেওঁলোকে তাৰপিছত তেওঁলোকে যোৱাৰ পিছত তেওঁলোকৰ যিটো এছেছমেন্ট কৰি পেলাই যিটো তোমাৰ সাইকিয়াট্ৰিক মেডিকেশনত যেতিয়া পেলাই দিয়া হয় তেতিয়া একচুয়ালি মানে কথাটো কেনেকা হয় মই এই ক্লায়েন্টজনক কৈছিলো যে তুমি এইকেইটা মেডিসিন আজিৰ পৰা লোৱা বন্ধ কৰা আৰু এক্স্যাক্টলি তুমি তেনেকে কৰা যে মই যেনেকে কওঁ তো সেম কি আগতে তোমাৰ দেখিবা অকমান শকত আছিল অকমান কনফিডেন্স লুজ আছিল আৰু মানে দাড়ি চাৰি এনেকুৱা গ্ৰুম নাছিল চুলি তুলি লম্বা এনেকুৱা তো এগেইন গাৰ্ল প্ৰবলেম ওকে তাৰপিছত তাক মই এক বছৰ কোচিং কৰালো এক বছৰ কোচিং কৰাৰ পিছত এতিয়া কমপ্লিটলি ডিফাৰেন্ট পাৰ্সন দেখাত কমপ্লিটলি বেলেগ বহুত চালত থাকে গ্ৰুম বহুত ভাল ফিজিক ডেভেলপ কৰিছে আগতে সেই লৰাটো জিমত গৈছিল 3টা বজাত যত মানে কোনো মানুহ নাথাকে সো সি কথা পাতিব নালাগে সো এনেকুৱা তাৰমানে কনফিডেন্স ইছ্যু আছিল সো এতিয়া সি জিমত তাৰ যেতিয়া আছে তেতিয়াই যায় তাৰপিছত নতুন নতুন ফ্ৰেণ্ড বনাইছে নতুন নতুন বস্তু এক্সপ্লোৰ কৰিছে সো হি ইজ ডুইং ফাইন নাও আৰু সো সেইটো বাৰু হৈ গ'ল মোৰ ক্লায়েন্টৰ ফালৰ পৰা এক্সপেৰিয়েন্সটো কলো আৰু এই যিটো মেন্টেল ইলনেস বা যিটো মানে নিগেটিভ থটস মই আই থিংক মই সেইটো বুজি পাও যে এইটো একচুয়ালি কেনেকুৱা লাগে যে মানে যেটো ভিতৰে ভিতৰে তুমি জানা যে তোমাৰ কিবা এটা হৈ আছে এন্ড ইটস কিলিং ইউ স্লোলি আৰু তুমি এইটোৰ বিষয়ে একো কৰিব পৰা নাই এন্ড বহুত বহুত স্যাড যেটো লাগে ভিতৰৰ পৰা সো এই ফিলিংটো মই বুজি পাও এন্ড ট্ৰাষ্ট মি অভিনন্দন মানে এই বস্তুটোৰ পৰা মই ওলাব পাৰিছো only because of exercise and eating good আৰু সেই কাৰণে তাৰমানে মোৰ কাৰণে eating well আৰু exercise ইনফেক্ট এতিয়াও ইমান বিজি হোৱাৰ পিছত এইটো কাৰণে ইম্পৰ্টেন্ট so that যাতে মই মোৰ বাকি কামখিনি যাতে প্ৰপাৰলি কৰি থাকিব পাৰো আৰু বাকি কামখিনি মোৰ প্ৰপাৰলি শিডিউল মতে কৰি থাকিবলৈ মোৰ মেন্টেল হেলথৰ বহুত দৰকাৰী so এই দুটা এই গোটেইখিনি বস্তু যাতে ভালকে প্ৰপাৰলি ফাংচন কৰি থাকিব পাৰে তাৰ কাৰণে বিং ফিট বা ফিজিক্যাল এক্টিভিটি ইন জেনাৰেল ৰেগুলাৰলি ইজ ভেৰি ইম্পৰ্টেন্ট আৰু যিখিনি অকমান again I'm generalizing it যদি কোনোবাৰ মেন্টেল হেলথ ইস্যুজ আছে আৰু যি আজিলৈকে এক্সাৰসাইজ কৰি পোৱা নাই তাৰ এক্সাৰসাইজ কৰা এক্সপেৰিয়েন্স নাই তোমালোকে এইটো বস্তু বুজি নাপাবা যে আমি কি কৈ আছো কিন্তু যদি একচুয়ালি যদি এইখিনি হ্যাবিট যদি স্টার্ট করা রেগুলার যদি এক্সারসাইজ করব স্টার্ট করা এনি ফর্ম অফ এক্টিভিটি এক্সারসাইজ মানে মই এনেকে কোৱা নাই যে জিমত গৈ পেলাই ডাম্বেল উঠোৱা মেবি এইটো তোমাৰ সাইক্লিং হ'ব পাৰে বেডমিন্টন খেলা বা এনি ফর্ম অফ ফিজিক্যাল এক্টিভিটি যদি কৰা স্টার্ট কৰা আৰু যদি তাৰ লগত যদি নিউট্ৰিশনালি এডিকুৱেট ডায়েট এটা লোৱা স্টার্ট কৰা দেন অনলি তোমালোকে ৰিয়েলাইজ কৰিবা যে হাউ ইট চেঞ্জেছ your life ইয়াতে মই আৰু এটা বস্তু মানে অলপমান অফ টপিক হ'ব পাৰে but related to this I would talk about যোনটো আমাৰ মানে সাইকোথেৰাপি কৰা হয় যোনটো সাইকোথেৰাপি কৰা হয় থেৰাপিষ্টতে গৈ বা সাইকোলজিষ্টতে গৈ actually that does not help man because the way that is structured যোনটো তোমাৰ CBT বুলি কয় cognitive behavioral therapy that is structured in a way to help women so CBT mainly কি কৰা হয় যে they make you feel like you are being heard তোমাৰ problems বোৰ শুনিছে মানুহে তোমাৰ there is a person who is listening to you তোমাৰ problem বোৰ তুমি কাবাৰ লগত share কৰিব পাৰিছা that is the main aim of CBT in a sense ক'ব গলে মানে of course তাৰে psychologist বোৰে ভালকে বুজাব পাৰিব কিন্তু মই মানে কৈছো যে CBT টো মানে mainly তোমাৰ therapy session বোৰ কি হয় they make you realize that okay there is someone for you তোমাৰ কথাবোৰ মানুহে শুনি আছে কিন্তু সেইটো only for women help কৰে womenৰ মানে এটা হেৰি থাকে যে innately they want to be heard they want their problems to be heard কিন্তু menৰ কাৰণে কি হয় যে men do not want them to be heard men want actually to feel a sense of control of the situation and therapy does not help it they do not feel in control of the situation of course মানে অলপমানটো help কৰিবই because তুমি share কৰিলে help কৰে but then সেই থেৰাপিটোৱে তোমাক strong feel নকৰাই তুমি যে সেই situationত control আছা সেইটো feel নকৰাই and for men to feel better about themselves they always need to feel that sense of control menor depressionৰ main reason to হয় যে they do not have that sense of control তোমাৰ পৰীক্ষা বেয়া হল
তোমাৰ পৰীক্ষা বেয়া হ'ল and you do not have any control over that. That leads to depression for men mostly. So psychotherapy does not help men. So for a man, আমাৰ যোনবোৰ এইবোৰ যে আমাৰ মানে ট্ৰেডিশনেল নুস্খা আছে, জিম কৰলো সব কুছ ঠিক হৈ যায়গা, এইটো মানে অলপ হাঁহিত উৰুৱা হয়, but actually it's true. When you feel strong, তোমাৰ ডিপ্ৰেছনটো যাবই। এই যোনবোৰ ট্ৰেডিশনেল বস্তুবোৰ, আমাৰ ট্ৰেডিশনেল উইজডম কিছুমান আছে, যোনবোৰ মানুহে কয় যে মানে those are something of the past, এইবোৰ একো মিনিং নাই। মিনিং আছে। Traditions and science are something. So traditional যোনবোৰ বস্তু থাকে সেইবোৰ trial and error মানুহে শিকে over the years, and that becomes a tradition. And to encode that tradition, ইয়াৰ বহুত বেলেগ বেলেগ mythologies বনাই লয়, ঠিক আছে। And তোমাৰ science-টো is based on a scientific method. So traditionally আমি যোনবোৰ কওঁ ডিপ্ৰেছনত হেল্প কৰাৰ কাৰণে, লাইক এক্সাৰচাইজ কৰাৰ কাৰণে, ৰাতিপুৱা উঠা, এইটো কথা, এই যে ৰাতিপুৱা উঠি পেলাই যে ছানলাইট চাব দিয়াটো, আজি এণ্ড্ৰি হিউবাৰমেনে পপুলাৰাইজ নকৰিলে, মানুহে যদি আমাৰ যদি হেৰি আইতাহঁতে বা আতাহঁতে ক'লে হয় যে ৰাতিপুৱা উঠি পেলাই চাবিচোন সূৰ্যক নমস্কাৰ কৰিবিচোন, আমি ক'লো হয় কি এইবোৰ মানে গাঁৱলীয়া কথা কৈ আছে আমাক। কিন্তু আজি because it has been ratified by a neuroscientist from the West, we get validation from the West, এতিয়া আমি সূৰ্য নমস্কাৰ কৰিম। But those are traditions, those are encoded in traditions. Of course আমি সূৰ্য নমস্কাৰ বুলি কৈছো because মানুহে কিয় মোটিভেট হ'ব কৰাৰ কাৰণে। So আমি এটা মিথলজি বনাই দিছো যে এইটো ভগৱানক মানে এটা নমু কৰা টাইপ হয়। So traditions are important. And তাতে আমাৰ ট্ৰেডিশনেলি আমাৰ ডিপ্ৰেছনৰ কাৰণে যিবোৰ বস্তু কোৱা হৈছিলে সববোৰ ৰেটিফাইড হৈ আছে by science. One of them is the sunlight, যোনটো আমাৰ এণ্ড্ৰি হিউবাৰমেনে ইমান পপুলাৰাইজ কৰিছে। এতিয়া সবেই ছানলাইট চাই ৰাতিপুৱা উঠি পেলাই, আগতে নকৰিছিলে। So এই ট্ৰেডিশনেল নুস্খাবোৰ যোনবোৰ মানে মেনৰ কাৰণে পাৰ্টিকুলাৰলি, জিমত যোৱা, এক্সাৰচাইজ কৰা, তোমাৰ স্পৰ্টছ খেলা, these are very important for a man. For women অলপ বস্তুটো ডিফাৰেণ্ট হৈ যায়। For them also physical health is very important, but for them also being heard is important. So সিহঁতৰ কাৰণে থেৰাপি কাম কৰে, মেনৰ কাৰণে থেৰাপি ইমান কাম নকৰে। আৰু ঠিক আছে, তুমি যিটো ক'লা সেইটো তুমি সাইকোলজিষ্টৰ কথা ক'লা, মই যদি এক্সাম্পল দিছিলো সেইটো মই সাইকিয়াট্ৰিষ্টৰটো কৈছিলো, মই সেইকাৰণে এইটো ক্লিয়াৰ কৰি দিলো। কাৰণ সাইকিয়াট্ৰিষ্টৰ তাত যদি যোৱা জেনেৰেলি এগেইন তাতে ভাল সাইকিয়াট্ৰিষ্ট আৰু বা অলপ এভাৰেজ সাইকিয়াট্ৰিষ্ট থাকে। তো মোৰ যিটো পাৰ্চনেল এক্সপিৰিয়েঞ্চ আছিল, তাতে গৈছে তোমাৰ কেনেকুৱা হৈছে, কি ফিল হৈছে, কেনেকুৱা লাগিছে, কি ৰিজন কি একো সোধা নাই, তাৰপিছত ডাইৰেক্ট মেডিকেশ্যন দি দিছে। So I think that's not a good idea to okay. So কেমিকেলি তোমাৰ হেৰিটো মানে কেমিকেলি তোমাৰ এনভাইৰনমেন্টটো চেঞ্জ হ'ল ব্ৰেইনৰ, ব্ৰেইন কেমিষ্ট্ৰি হেজ চেঞ্জড, বাট দেট ইজ ফৰ এ টেম্পৰাৰী পিৰিয়ড, ৰাইট? তোমাৰ যোনটো বেছ লাইন, তোমাৰ যোনটো প্ৰব্লেম আছে সেইটোতো তোমাৰ নিজৰ পৰা ঠিক কৰিব লাগিব ন। চ' জাষ্ট পপিং পিলছ উইল নট হেল্প। চ' অফক'ৰ্চ তুমি যোনবোৰ ক'লা আৰু we can move on now. Yeah. So Abhinandan, next point to হৈছে যে I want to know your views on discipline and restriction, আৰু এই দুটা বস্তু তোমাৰ কাৰণে কিমান ইম্পৰ্টেন্ট পাৰ্সোনালি, আৰু কি ৰোল প্লে কৰে, এন্ড তোমাক কেনেকৈ হেল্প কৰিছে যদি কৰিছে ডিসিপ্লিন এন্ড ৰেস্ট্ৰিকশন। ডিসিপ্লিন এন্ড ৰেস্ট্ৰিকশনটো বস্তুটো এতিয়া বুজাৰ কাৰণে আমি হেল্প ল'ব পাৰো এজন সাইকো এনালিষ্টৰ। So he is a French psychoanalyst and analyst, and তেওঁৰ নাম হয় জেক লাকন। ফ্ৰেঞ্চ নেমবোৰ অলপমান প্ৰনাউন্স কৰি কিন্তু লাকন বুলি কয়, জেক লাকন। He was there back in 1930s, I guess, and তেওঁ এটা কনসেপ্ট ওলাইছিলে called death drive. So তোমাৰ লাইফ ড্ৰাইভ এটা আছে, the will to live, that is life drive. আমাৰ এটা যোনটো আমি জিন্দা থকাৰ কাৰণে আমাৰ ড্ৰাইভ আছে, that is life drive. Death drive টো হয় তোমাৰ aggression, self mutilation, বা তোমাৰ নিজকে drinking alcohol, self harm. These all fall under the category of death drive. This is a drive that actually leads to your annihilation, your destruction. So life drive and death drive, দুটা antithesis, দুটা opposite হয়, এটা life drive, এটা death drive. লাকনে কৈছিলে যে death drive টো অপোজ কৰাৰ কাৰণে তোমাৰ সবচে বেষ্ট হয় self discipline. Self discipline টো তোমাৰ সবচে বেষ্ট way
to oppose dead drive. So that is actually put discipline মানে কি, you put order to the chaos. তুমি তোমাৰ যোনটো লাইফটোত এটা তোমাৰ বেলেগ বেলেগ স্কেডুল আছে বা কিবা আছে, তোমাৰ তাতে chaotic হৈ আছে, তাতে তুমি এটা অৰ্ডাৰ পুট কৰা। চ' আমাৰ জীৱনত পাৰ্পাছটো তুমি ক'ব গ'লে আমাৰ জীৱনত পাৰ্পাছ নাই, ইউ হেভ টু ডিফাইন ইউৰ পাৰ্পাছ। চ' তোমাৰ জীৱনৰ পাৰ্পাছটো বনোৱাৰ কাৰণে তুমি ডিচিপ্লিন হোৱাটো বহুত ইম্পৰ্টেণ্ট, বিকজ দেট ইজ দ্য অনলি থিং that will help you to oppose the dead drive and move towards the life drive. So তোমাৰ তাতে সেই বেছ লেভেলত তোমাৰ যোনটো চেল্ফ ডিচিপ্লিন আহি যায়, সেইটো বহুত ইম্পৰ্টেণ্ট। এণ্ড চেল্ফ ডিচিপ্লিনত তোমাৰ ইন্ট্ৰিকেটলি ৰিলেটেড আহি যায় তোমাৰ হেৰিটো কি কয়, তোমাৰ ৰেষ্ট্ৰিকশ্যনটো আহি যায়। এতিয়া similarly এটা কনচেপ্ট আছে তোমাৰ অলপমান মাৰ্কসিষ্ট কনচেপ্ট, ঠিক আছে? চ' আই এম নট এ মাৰ্কসিষ্ট দেই, মই আই এম অল এণ্ড আউট কেপিটেলিষ্ট, বাট মাৰ্কসিষ্টৰ কিছুমান ছ'চিয়েল কমেণ্ট্ৰি আছে যোনবোৰ বহুত মানে ভাল কমেণ্ট্ৰি হয় ফ্ৰম চাইকো এনালাইচিছ পাৰ্চপেক্টিভ। এটা তোমাৰ ফ্ৰেঞ্চ ৱৰ্ড আছে which is called jouissance. So jouissance সেইটোৰ মানে হয় তোমাৰ এক্সেচিভ এনজয়মেণ্ট। যদি তাৰে ভিতৰত দুটা মানে ব্ৰাঞ্চ আছে জুইচন্সৰ, এটা হ'ল তোমাৰ ফেলিক জুইচন্স, এটা তোমাৰ আদাৰ জুইচন্স বুলি কয়। ফেলিক জুইচন্সটো তোমাৰ হ'ল যে তোমাৰ যোনবোৰ এনজয়মেণ্ট লাগে ফৰ ইয়ৰ ডেইলি লাইফ, ধৰা to go out with your family, to have that good food in a corner, to feel fulfilled, satisfied, যোনবোৰ মানে বেচিক লেভেল এনজয়মেণ্ট লাগে। The other jouissance is something which is excessive enjoyment. তোমাৰ ধৰা ড্ৰাগছ, এইবোৰ এক্সেচিভ আদাৰ জুইচন্সত পৰি যায়। এণ্ড ৰিলেটেড টু আদাৰ জুইচন্স তাতে এটা ৰিলেটেড কনচেপ্ট আছে সাৰপ্লাছ এনজয়মেণ্ট। তো সাৰপ্লাছ এনজয়মেণ্ট যোনটো কনচেপ্ট, এইটো মাৰ্কসিষ্ট থিয়ৰী এটা হয়, ফ্ৰম তোমাৰ যদি লেবাৰ থিয়ৰী অফ ভেলু পইচা, যদি তাতে এটা কনচেপ্ট আছে সাৰপ্লাছ ভেলিউ। সাৰপ্লাছ ভেলিউৰ এনালজিকেল হয় এইটো সাৰপ্লাছ এনজয়মেণ্ট। চ' বেচিকেলি এনজয়মেণ্ট যোনটো তোমাক দৰকাৰ নাই ফৰ ইয়ৰ চাৰ্ভাইভেল, বাট ইউ আৰ ইনডালজিং ইন ইট, সেইটো হয় তোমাৰ সাৰপ্লাছ এনজয়মেণ্ট। এণ্ড সাৰপ্লাছ এনজয়মেণ্ট ইজ সামথিং হুইচ ইজ ডেট্ৰিমেণ্টেল এণ্ড ইট একচুৱেলি হেল্পছ ইয়ৰ ডেড ড্ৰাইভ, যোনটো মই আগতে ডিছকাছ কৰিছো। চ' সাৰপ্লাছ এনজয়মেণ্টত তোমাৰ ৰেষ্ট্ৰিকশ্যনছ পৰি যায়। ৰেষ্ট্ৰিকশ্যনছ তাতে তোমাৰ বহুত বস্তু আহি যায়, আমি পিছতো চাগে ডিছকাছ কৰিম এবাউট বডি কাউণ্টছ এণ্ড অল, about casual sex and all, itu pisot discuss korim, but তাতে তোমাৰ সব বস্তুবোৰ আহি যায় তোমাৰ এই সাৰপ্লাছ এনজয়মেণ্টটো। It would be also beneficial for the other discussion, এইটো কনসেপ্ট তাতে লৈ যাম। So restrictions at a very base level is important to oppose the dead drive, to give us structure to your life, to define a purpose for your life. So discipline to বহুত important from a philosophical perspective. And then নৰ্মেল পাৰ্সপেক্টিভটো ডিসিপ্লিনটো মানে সেইটো আমি সবই জানো, ইয়াতে আমি ডিসকাস কৰিব লগা সিমান নাই। ইফ ইউ আৰ নট ডিসিপ্লিন, দেন তোমাৰ যোনবোৰ তোমাৰ সন্মুখৰ মানুহ এজন আছে, তোমাৰ ডিসিপ্লিন যদি তোমাৰ নাই, that person is less willing to indulge with you. If you're not sincere about your work, if you're not sincere about your words, এদিন মানুহ এটাই তোমাক একসেপ্ট কৰি ল'ব, নেক্সট ডে একসেপ্ট নকৰে। Discipline rules over other things. Tomar, if you can be very talented, tomar bahut talent ase, tomar bahut innate talent ase, maybe you are very good in doing a certain stuff, but then there was a person who was very disciplined and he kept on putting in the hard work. That person would always rule over that guy. So discipline at a base level is very important, and associated with it is restrictions. Restrictions are something that defines us. আমাৰ যোনবোৰ আমাৰ হিন্দু মাংস আছিলে, পুৰণা সন্ন্যাসী বুলি কয় যে, সিহঁতে যে মানে নিজকে ৰেষ্ট্ৰিক্ট কৰিছিলে, বিকজ আমাৰ লাইফত সাৰপ্লাছ এনজয়মেণ্ট যোনটো কনচেপ্ট আছে, আদাৰ জুইচন্স অৰ সাৰপ্লাছ এনজয়মেণ্ট, সেইটো কৰোঁতে আমাৰ বহুত ইজি। But restricting ourselves, that is putting an order to the chaos in our system, is something which is energy, which requires energy. And our life to যদি আমাৰ basic primal এটা যদি physics level যদি একদম zero order level চোৱা যায়, everything that is happening in your life follows the concept of the minimization. So for example, তোমাৰ hydrogen আছে, oxygen আছে,
and they come together and make a bond. সিহঁতে আহি যে একেলগে আছে কিয় আছে? Because when they come together, সিহঁতৰ যোনটো mutual total energy আছে, এনাৰ্জিটো কমি যায়। And আমাৰ physical worldত সদায় আমি এটা ষ্টেটত যাওঁ য'ত আমি কম এনাৰ্জি আছে। So water flows from higher level to lower level, তো সেনেকুৱা। So এই যোনটো মানে হেৰি আছে, তোমাৰ এনাৰ্জি মিনিমাইজেশ্যন আছে, সেই এনাৰ্জি মিনিমাইজেশ্যনটো আমাৰ লাইফতো ফলো হয়। So that is why people die actually. People die because it becomes energetically or thermodynamically more favorable to have a new person than to keep continuing with the same old person. Okay. So এই যোনটো আমাৰ মানে মৰাৰ কাৰণে যোনটো আমাৰ এনাৰ্জি মিনিমাইজ হৈ আছে, সেইটো এই যোনটো ডেথ ড্ৰাইভ টু ইন্টিগ্ৰেটেড ৰিলেটেড, এইটোক অপোজ কৰাৰ কাৰণে আমি এটা এনাৰ্জি ইনএফিচিয়েন্ট প্ৰচেছ এটা আমি ইনক্লুড কৰি আছো, that is putting restrictions. তুমি যদি চোৱা, তুমি having alcohol, having drugs, this will speed up your decay. That will speed up your decay, and that is good for the from perspective of the world. That is good. You die, then a new person comes up. But from an individual perspective, it's not good. তুমি মৰি যাবা. So you have to include this energy intensive process, which is restrictions. So that is going to be difficult, but it is actually going to oppose that path of death. So yeah, restrictions and discipline. এইখিনি কম আৰু অলপমান বেছি কমপ্লেক্স হৈ গ'ল নেকি বস্তুখিনি? নাই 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 একদম মোৰ কাৰণে এইমাত্ৰ তুমি যিখিনি ক'লা একদম মোৰ কাৰণে নতুন টপিক, কাৰণ ৰেষ্ট্ৰিকশ্যন আৰু ডিচিপ্লিন বস্তুটো মই বহুত অকমান বেলেগকে চাওঁ, এণ্ড আই থিংক মই অকমান মোৰ অফ প্ৰেক্টিকেল লাইফত বা এজ এ লেমেন পাৰ্চনে কেনেকে বুজিব বোলে তেনেকে চাওঁ। চ' ইয়া মোৰ কাৰণে মই কেনেকে ভাবো অভিনন্দন, এতিয়া আজিকালিৰ যিটো টাইম, সেই টাইমটো তুমি যদি চোৱা, পুৱা উঠাৰ পৰা তোমাৰ ৰাতি শোৱালৈকে ইমানটা বস্তু আছে তোমাক ডিষ্ট্ৰেক্ট কৰিবৰ কাৰণে। তুমি শুই উঠিয়ে যেতিয়া তুমি নেটটো অন কৰি দিবা, তেতিয়াৰ পৰা ইমান এইবিলাক বস্তুৱে ট্ৰাই কৰিছে তোমাক ডিষ্ট্ৰেক্ট কৰিবৰ কাৰণে, তোমাৰ ডেইলি কামখিনি কৰাৰ কাৰণে। চ' যদি তোমাৰ লাইফত ডিচিপ্লিন আৰু ৰেষ্ট্ৰিকশ্যন নাই, একচুৱেলি তুমি এনেকে চাই থাকিবা আৰু তোমাৰ চকুৰ আগতে তোমাৰ লাইফটো অলমষ্ট আধা পাৰ হৈ যাব নিচিনা লাগে, মই যদি কওঁ। আৰু বিকজ আই থিংক আমাৰ মেক্সিমাম যিখিনি য়াং বয়জ যিখিনি ইয়ালত ৰিলেট কৰিব, যি হয়তো ষ্ট্ৰাগল কৰি আছে বা হাসল কৰি আছে, বা যি হয়তো এটা পইণ্টলৈকে নিজক প্ৰগ্ৰেছ কৰিব বিচাৰিছে, ইন জেনেৰেল লাইফত ভাল কৰিব খুজিছে। তো তোমালোকে যদি মানে অলপ বেছ লেভেলৰ যদি ৰেষ্ট্ৰিকশ্যন লাইফত যদি আনিব নোৱাৰা, তেতিয়াহ'লে বহুত প্ৰব্লেম হৈ যাব। কাৰণ আজিকালিৰ যিটো ছ'চাইটি, সেইটো ইমান বেছি হাইপাৰ কম্পিটিটিভ। মই ঠিক আছে ব্ৰেক কৰা বুলি ভাবা যদি কৰা, বাট ইন জেনেৰেল মই কৈছো, ধৰি লোৱা মোৰ লগত যদি তুমি যদি কম্পিট কৰিব খুজিছা, আৰু তোমাৰ, কাৰণ মই বহুত ৰেষ্ট্ৰিক্টিভ পাৰ্চনেলি মই কওঁ, চ' মোৰ লগত তুমি হাৰি যাবা। চ' সেনেকে কিয় ছ'চাইটিখন বহুত হাইপাৰ কম্পিটিটিভ হৈ আছে। চ' যিখিনি কাম আছে 24 আৱাৰ্ছ, চবে 24 আৱাৰ্ছে পায়। অ'কে, চ' তুমি ঠিক আছে, তুমি ৰাতি 9টা, তুমি মৰ্ণিং 9টা বজাৰ পৰা ইভিনিং 6টা বজালৈকে কাম কৰি আহিছা, এতিয়া তোমাৰ 7টা বজাত ভাগৰ লাগিছে, তুমি ভাবি লৈছা ভাগৰ লাগিছে, বাট চ' হোৱাট, ইফ ইউ আৰ ডিচিপ্লিন এনাফ, এক্সাৰচাইজ কৰা 7টাৰ পৰা 8টা বজালৈকে। চ' মই তেনেকে ভাবো ইন জেনেৰেল ৰেষ্ট্ৰিকশ্যন। মই 5:30ত এভৰিডে উঠো, আৰু 5:30ত মোৰ একদম উঠিব মন নাযায়, বাট বিকজ মোৰ লাইফত কিছুমান গ'ল আছে, কাম আছে, চ' উঠিবই লাগিব। ত' সেইটো এগেইন ডিচিপ্লিন এণ্ড ৰেষ্ট্ৰিকশ্যন দুটা মোৰ কাৰণে বহুত মানে দুটা ইণ্টাৰচেঞ্জেবলি মোৰ লাইফত পাৰ্চনেলি ইউজ হয়। ত' আই থিংক উইদাউট দিজ টু থিংছ মানে মই চাগে একো কৰিব নোৱাৰিম চাগে। আৰু ইয়া সেইটোৱে। তুমি তুমি বহুত ধুনীয়াকে বুজাইছা। মই যোনখিনি মানে এটা হেৰি থিয়ৰী হিচাপে বুজাইছিলো, তুমি বহুত লেমেন টাৰ্মছত ভালকে ধুনীয়াকে বুজাই দিছা। তাতে মই মানুহে এছচিয়েট কৰিব পাৰে মই যোনখিনি মানে জুইচন্স থিয়ৰী কলো, তাতে তুমি যে এক্সাম্পল দিলা যে ৰাতিপুৱা উঠি পেলাই তোমাৰ মোবাইলত বিজি হৈ থাকে। চ' মোবাইলটো কি কৰে, ত' ইউ হেভ ডিফাৰেণ্ট কণ্টেণ্ট কামিং আপ, ৰাইট? চ' তোমাৰ সেই এটা ডোপামিন কিকটো দিয়ে। চ' ডেট ডোপামিন কিক কামছ উইদাউট এনি এফৰ্ট। এফৰ্টলেছ ডোপামিন যোনটো আছে, তোমাৰ এলকহল হওক বা তোমাৰ ড্ৰাগছ হওক, হেৰইন, কোকেইন, সেইবোৰ তোমাৰ এফৰ্টলেছ ডোপামিন দিয়ে। ইউ ডু নট হেভ টু ৱৰ্ক ফৰ দ্য ডোপামিন। ডোপামিন তোমাৰ আহে তোমাৰ এক্সাৰচাইজৰ পৰা ডোপামিন আহে, ৰাইট? তোমাৰ এক্সামৰ ৰিজাল্টছৰ পৰা ডোপামিন আহে, বাট ডেট ডোপামিন কামছ আফটাৰ এফৰ্ট। বাট চেকিং ৰিলছ অৰ চেকিং কণ্টেণ্ট অন দ্য ইণ্টাৰনেট অৰ তোমাৰ ড্ৰাগছ, সেইবোৰ তোমাৰ এফৰ্টলেছ ডোপামিন। এই এফৰ্টলেছ ডোপামিনটোৱে তোমাৰ এই
other jouissance or তোমাৰ surplus enjoyment পৰি যায়, which actually speeds up the dead drive and তোমাৰ life drive টোক মানে oppose কৰে। so এই মই just link কৰাৰ কাৰণে মানে ক'লো আৰু। yes আৰু অভিনন্দন আৰু এটা বস্তু তুমি কবা যে তুমি এইটো বিষয়ত কি ভাবা যে এই যিটো পজিশনটো যে লেছ ধৰি লোৱা তুমি আজি দিনটো 8 hours 9 hours 10 hours কাম কৰিলা, কাম কৰি পেলাই আহিছা, এতিয়া তোমাৰ বহুত ভাগৰ লাগিছে, তুমি তুমি বিছনাখনত বাগৰি পেলাই ৰিল চাব খুজিছা বা কিবা এটা চিৰিজ চাব খুজিছা, কিন্তু সেই পইণ্টটোত যদি তুমি নিজকে সেই পইণ্টটোত যদি পুশ কৰি লৈ যাব পাৰা যে নাই মোৰ এইখিনি বস্তু মোৰ বেছি ইম্পৰ্টেণ্ট, যে মেবি ধৰা তুমি কিবা এটা সাইড হাসল ষ্টাৰ্ট কৰিছা, সো সাইড হাসলটো কাৰণে কিবা এটা ধৰি তোমাৰ অনলাইন কাম কৰিব লাগে বা মেবি তোমাৰ এক্সাৰসাইজ কৰিব আছে, তো এই পইণ্টটোত যদি তুমি নিজকে পুশ কৰি লৈ যাব পাৰা আৰু এবাৰ যেতিয়া ষ্টাৰ্ট কৰিবা আৰু এই প্ৰসেসটো যেতিয়া কন্টিনিউ হৈ থাকিব তেতিয়া তুমি কেইদিনমান পিছত এনেকুৱা এটা ষ্ট্ৰং ফিল কৰা যে একচুয়ালি এতিয়া তোমাৰ মাইন্ডটো কমপ্লিটলি তোমাৰ কন্ট্ৰলত আছে আৰু তুমি যি ইচ্ছা সেই কৰিব পাৰা আৰু যিখিনি তোমাৰ কৰিব লগা কাম আছে কৰিব পাৰা উইদাউট গেটিং টায়াৰ্ড এণ্ড এনিথিং। ইয়াতে চিম্পলি বুজাৰ কাৰণে তুমি যোনটো কথা কৈ আছা, এটা মানুহৰ মাথাত এটা গ্ৰাফ এটা ৰাখিব পাৰে, এনেকে এটা ষ্টিপ এটা প্লেন এটা আছে, ষ্টিপ তুমি ধৰা পাহাৰ উঠি আছা, এণ্ড দেন তোমাৰ এটা প্লেটো হৈ যাব, তোমাৰ ফ্লেট লাইন হৈ যাব। চ' তোমাৰ এই তলৰ পৰা পাহাৰটো উঠোতে তোমাৰ কষ্ট হ'ব, যোনটো তুমি কৈ আছা যে গৈ পেলাই তুমি ৰাতি শুৱাতে ৰিল চোৱাৰকৈ শুই যাও বা বেলেগ কামটো কৰো, মই সাইড হাসলটো কৰো, এই that is that steep process। ইটো যদি উঠাৰ পিছত যোনটো হায়াৰ লেভেলত গৈ পেলাই তোমাৰ প্লেটো হৈ যাব, তোমাৰ ফ্লেট লাইন হৈ যাব, when you are on that flat line তেতিয়া তোমাৰ প্ৰব্লেম নহয়, তোমাৰ কিন্তু সেই ইনিশিয়েল কষ্টখিনি হ'বই, তোমাৰ ইনিশিয়েল হাৰ্ডল খিনি হ'বই, সেইখিনি তুমি কৰিব লাগিব, and that is what would define you as a person who has succeeded or a person who has failed. That is what makes the difference between success and failure. So সেইটো মনত ৰাখিলে হ'ল আৰু তোমাৰ ইনিশিয়েল হাৰ্ডলটো কৰিবই লাগিব, and then things become easier। মই নকওঁ যে things become spontaneous after that, but it becomes easier, definitely easier once you cross that hurdle। সো আমি যদি এই পইণ্টটো যদি সামাৰাইজ যদি কৰো যে তুমি যদি ভালকে এক্সাৰসাইজ কৰা, ভালকে যদি নিজৰ নিউট্ৰিচনৰ ধ্যান ৰাখা আৰু কনসিডাৰিং তুমি ভালকে টোপনি এটচেট্ৰা লৈ আছা, আৰু তাৰ পিছত যেতিয়া তোমাৰ এই ইমোশনাল কন্ট্ৰলটো আহি যাব, তাৰপিছত যেতিয়া তোমাৰ ডিসিপ্লিন আৰু ৰেষ্ট্ৰিকশন থাকিব লাইফত ইন জেনাৰেল, মই কৈছো সো বহুতখিনি বস্তু মানে তোমাৰ আন্ডাৰত আহি যায় আৰু তেতিয়া তুমি কন্ট্ৰল কৰিব পাৰা যে ঠিক আছে এইখিনি মই কৰি ল'ব পাৰিম, এই কনফিডেন্সটো বিল্ড হৈ যায়। Okay, Abhinandan, awesome. So, এতিয়া অকমান আমাৰ ডিসকাশনটো অকমান ইন্টাৰেষ্টিং হ'ব। So, নেক্সট আমি যিটো মই কথা পাতিব বিচাৰিছো সেইটো হৈছে যে অকমান আমি ইন্টেলেকচুৱেল কেপাচিটিৰ ওপৰত কথা পাতিম বা ইন জেনাৰেল কগনিটিভ বিহেভিয়াৰৰ ওপৰত কথা পাতিম, আৰু আই ডোন্ট নো যে মই এনেকুৱা বেছি মানুহৰ লগত ইন্টাৰেক্ট কৰো নে সঁচাকে এনেকুৱা হৈছে যে আজিকালি যিখিনি বয়স খিনি মই কৈ আছো নাজানো তাহাঁতে ইমান বেছি কনফিউজ যেন মোৰ লাগে, যেতিয়া মই কথা পাতো ইমান বেছি কনফিউজ হৈ থাকে বা কিবা এটা কনক্লুজনত যাব নোৱাৰে বা কিবা এটা ডিচিশন ল'ব নোৱাৰে, দাদা চাওচোন পঢ়িমচোন ভাবো ৰ'ব। চ' সেই যিটো মানে কনফিউজন ষ্টেটটোত যদি যে থাকে, তুমি কি ভাবা যে এইটো একচুৱেলি এনেকুৱা এটা কগনিটিভ ডিক্লাইন হৈছে নে তুমি কি ভাবা এইটো বিষয়ে? Okay, এইটোত অলপমান মই কন্ট্ৰভাৰ্চিয়েল কিছুমান কথা কম, ঠিক আছে। চ' কন্ট্ৰভাৰ্চিয়েল কথাখিনি লৈ যোৱাৰ কাৰণে কিছুমান অলপমান বেকগ্ৰাউণ্ড দিব লাগিব। চ' আমাৰ যোনটো মানে ছ'চাইটি আছে, ছ'চাইটিটো যেনেকে ষ্ট্ৰাকচাৰ হৈছে ফ্ৰম 1900s, it has been driven by ideology যোনটো মানে USA ফলো কৰিছিলে, ইউনাইটেড ষ্টেটছ অফ আমেৰিকা। So that is basically capitalism, and then capitalismৰ পৰা তোমাৰ আহি যায় corporatism, তোমাৰ corporates বোৰ যোনবোৰ companies আছে হেৰি আছে, সিহঁতে actually corporates engineer our society। তুমি যদি তুমি চোৱা যদি for example smoking was not something which was very prevalent, okay? It was the smoking companies যোনে এনেকে market কৰিলে যে smoking actually makes you a man, a real man smokes। তো সেইটো মাৰ্কেট কৰোতে they engineered society in such a way that আমাৰ এটা স্মোকিং এটা এপিডেমিক হৈ গ'ল।
স্মোকিং এপিডেমিকৰ লগত কি হ'ল কেঞ্চাৰ এটা এপিডেমিক হৈ গ'ল কেঞ্চাৰ এপিডেমিকৰ পৰা কি হ'ল it triggered research into cancer medication cancer medication research হোৱাৰ কাৰণে কি হ'ল there are pharmaceutical companies big pharma আহি গ'ল big pharma হোৱাৰ কাৰণে কি হ'ল it increases the coffers of capitalists so capitalism is very good it's a very good ideology তোমাৰ capitalism নহলে তোমাৰ আমাৰ যোনটো প্ৰেজেন্ট ৱেল্থ আছে আমাৰ এজ a ৱৰ্ল্ডৰ এজ এন ইকনমি আমাৰ ইকনমিটো ইম্প্ৰুভ হৈ আছে চবৰে ইমান মানুহ আগতে পভাৰ্টি আছিলে they had bad living conditions capitalism was the ideology that helped to move them up from poverty into the wealth class যোনটো তোমাৰ মানে নিজৰ standards of living বোৰ আপগ্ৰেড কৰাৰ কাৰণে হেল্প কৰিলে but then capitalism is also the ideology which has led to this offshoot ideology called consumerism. So corporates বোৰে কি কৰিলে corporates বোৰৰ কাম হ'ল যে তোমাৰ they want to increase their profits so what they started doing was that they started breaking up families for example তোমাৰ এটা joint family আছে য'ত তুমি তোমালোকে থাকা তোমালোকৰ খুৰাহতে থাকে তোমালোকৰ পেহীহতে একেলগে থাকে তোমালোকে খানা বনাবা in the same pot so if you make food in the same pot তোমাৰ এটা pot কিনিবা গোটেই family কাৰণে but if they break up the families then তোমাৰ families বোৰ ভাঙি গলে two families will buy two pots তো হেনেকে corporates বোৰে engineer কৰা হল families বোৰ break up কৰি দিয়া হল and আমাৰ corporates বোৰে তাৰ পিছত কি কৰা হল আমাৰ যেটা basic level মানে তোমাৰ হেৰিবোৰ needs বোৰ fulfill হৈ গল now they started creating more choices because they have to increase their money right increase their wealth so সিহঁতে choices build up কৰা হল choices build up কৰোতে এতিয়া কি হৈছে that you have many choices to do তোমাৰ আগতে for example মইটো necessarily ভাল বুলি নকওঁ but a family which was a farmer সিহঁতে farmingতে যাব যোনে academics আছিল academicsতে যাব হেনুকুৱা এটা আছিলে now there are more choices যোনটো ভাল choices থাকা ভাল কিন্তু it also leads to incapacitation of taking decisions so এটা research পোৱা গৈছিলে that তোমাৰ volunteers আছিলে সিহঁতক বহুতটা choice দিছিলে drinksৰ ঠিক আছে বেলেগ বেলেগ মানে fruit juiceৰ choice দিছিলে and choice দিওঁতে যেতিয়া বহুতটা choice আছিলে ধৰা 10টা choice আছিল তাতে এটা choose কৰি পেলাই যেতিয়া সিহঁতে খাইছে খাই পেলাই যোনটো satisfaction level সিহঁতে মানে কৈছে প্লাছ আৰু যেতিয়া সিহঁতক কম choice দিয়া হৈছে ধৰা 3টা খালি juice দিয়া হৈছে তাৰ ভিতৰৰ পৰা এটা select কৰিব দিয়া হৈছে their satisfaction level with the less number of choices were much more they were much more satisfied with that so এই যোনটো এটা paradox of choice that choice থাকাটো ভাল আজি choice থাকাৰ কাৰণে আজি এটা ফাৰ্মাৰৰ ফেমিলিৰ এটা ল'ৰা এটা তোমাৰ হেৰিত আহিব পাৰিছে ইঞ্জিনিয়াৰিং কৰিব পাৰিছে বা বেলেগ কিবা ডক্টৰ হ'ব পাৰিছে বা বিজনেছত যাব পাৰিছে ইটো চইচৰ কাৰণে হৈছে দিস ইজ বিকজ অফ ক্যাপিটালিজম বাট ক্যাপিটালিজমৰ কাৰণে এই প্ৰবলেম কৰিছে চইচ প্যাৰাডক্সটো ইয়াতে ইম্পৰ্টেন্ট হৈ যায় the role of পেৰেণ্টছৰ ৰোলটো ইটো যে এই যে numerous choices আছে which is a gift of capitalism তাতে গাইড কেনেকে কৰে কিন্তু our parents are also influenced by this consumerism সিহঁতেও এই যোনটো consumerism mentality আছে সেইটোত সিহঁতেও ফচি গৈছে so আমাৰ choices দিয়া হয় but freedom to এইটো হয় freedom is not what are the choices presented to you freedom is what you can do freedom is not what you freedom is not what you can do but freedom is what you do so তোমাৰ choice দিয়া হৈছে যে যেনেকৈ parents choice দিয়ে যে তুমি ইঞ্জিনিয়াৰ হোৱা নহলে ডক্টৰ হোৱা choice দিয়া হৈছে that is an illusion of choice that is not the actual choice তুমি maybe তুমি ইঞ্জিনিয়াৰ ডক্টৰ হ'ব নোখোজা right maybe তুমি হিমাংশুৰ দৰে তুমি জিম ট্ৰেইনাৰ হ'ব খোজা you want to be an entrepreneur হ'ব পাৰা তুমি কিন্তু সেই choice তোমাৰ parents দিছে নেকি দিয়া নাই because they are also influenced by consumerism that engineer doctor হলে they will have a job they can consume more they will have more wealth so consumerism mentality to gotte environment to beya korise so that is what leads to this confusion mentality then tumar ei heri tumar to ase je constant stimulation
তোমাৰ ৰীল চেক কৰি আছে, হেৰি কৰি আছে, তোমাৰ কনষ্টেন্ট যদি তোমাৰ যদি এফৰ্টলেছ তোমাৰ যদি ডোপামিন আহি আছে, এফৰ্টলেছলি তোমাৰ ডোপামিন আহি আছে, তুমি এফৰ্ট দিবই নালাগে। তুমি যদি তুমি পঢ়িব লাগে, ইউ নিড টু পুট এফৰ্ট ইন ইট, দেন তোমাৰ এক্সামৰ ৰিজাল্ট আহিব, এক্সামৰ ৰিজাল্ট ভাল হ'ব, that will give you dopamine. But then you associate in your brain that dopamine spike came with the effort that you put in your academics. But now that dopamine spike that used to come from your academics has now been replaced by reels. তুমি reels check কৰিলে dopamine পোৱা. So now at a base level, আমাৰ fulfilled হৈ আছে life টো. So why will you take responsibility or while you compete with other people? তো তোমাৰ competitiveness টো কমি আছে, তোমাৰ confusion বাঢ়ি আছে। সেইটো এটা ৰিজন তোমাৰ হেৰি হয়, কনজিউমাৰিজম মেণ্টেলিটিটোৱে মানে গোটেই মানে এই বস্তুটো মডুলেট এনেকে কৰিছে, য'ত আমি মানে এটা পেৰাডক্স অফ চইচ হৈ আছে, আমাৰ কম্পিটিটিভনেছটো কমি আছে, এণ্ড আমাৰ ডোপামিন, আমি ফ্ৰী ডোপামিন পাই আছো। এণ্ড যোনটো এৰ' মডেল কৈ আছিলো, এৰ' মডেলত তোমাৰ যোনটো ফ'কাছ আছে, তোমাৰ তাতে ডোপামিনটো তোমাৰ এফৰ্টৰ লগত এছ'চিয়েট কৰিলে তোমাৰ সেই ডোপামিনটো ভাল হয়। তো তোমাৰ সেই এফৰ্টলেছলি তোমাৰ সেই এৰ'টো আগত মুভ অন কৰি আছে from your reels, from the different content that is surrounding you, or from like তুমি তোমাৰ মনটো বেয়া লাগিলে, so you indulge in carbohydrate rich food. Carbohydrate rich food খালে কি হয়, তোমাৰ ডোপামিন বাঢ়ে, and then you are fulfilled, satisfied. So I think তুমি যোনটো ক'লা যে কিবা কগনিটিভ ডিক্লাইন হৈছে নেকি, হৈছে, but that is not actually a problem যোনটো তোমাৰ আমি ক'ব পাৰো যে, আমি ক'ব নোৱাৰো যে সিহঁতৰ প্ৰব্লেম বা এটা মেণ্টেলিটিৰ প্ৰব্লেম। মেণ্টেলিটি অবভিয়াছলি প্ৰব্লেম, ইট ইজ লাইক দ্য চিকেন এগ প্ৰব্লেম। চিকেনটো আগত আহিছে নে এগটো আগত আহিছে? তোমাৰ মেণ্টেলিটিৰ প্ৰব্লেমৰ কাৰণে তোমাৰ সিহঁতৰ হেৰি কম্পিটিটিভনেছ কমিছে, ডিচিজন মেকিং এবিলিটি কমিছে, এণ্ড কম্পিটিটিভনেছ ডিচিজন এবিলিটি কমাৰ কাৰণে আৰু তোমাৰ হেৰি উল্টা এইটো ফিডবেক লুপ এটা হৈ গৈছে, সিহঁতৰ মেণ্টেলিটিটো আৰু বেয়া হৈছে। তো এইটো এটা মানে চিকেন এণ্ড এগ চিটুৱেশ্যন, কোনটো আগত কোনটো পিছত মানে তুমি ক'ব নোৱাৰা মানে। এণ্ড চ' আই থিংক দেট ৰিজনটো তোমাৰ কনজিউমাৰিজম, তোমাৰ যোনটো আমাৰ প্ৰেজেন্ট ৱৰ্ল্ডত মানে যোনটো মানে এটা মেণ্টেলিটি হৈছে আৰু টু কনজিউম থিংছ। It can be consume not just food, মানে তোমাৰ content consuming is a big part of our life now, right? আমাৰ পডকাষ্ট চাব যেতিয়া, they are consuming content. Okay. আৰু এটা বস্তু মই নটিচ কৰিছো অভিনন্দন, যেনেকে আজিকালি অকল লেক অফ কাৰেজ এটা মই দেখি পাওঁ ইন টাৰ্মছ অফ, মানে ঠিক আছে ছোৱালীৰ লগত কথা পতাই হওক বা কাৰোবাক এপ্ৰ'চ কৰাই হওক, মানে লেক অফ কাৰেজ, লেক অফ কম্পিটিটিভনেছ, যিটো তুমি অলৰেডি ক'লা। এণ্ড এট দ্য চেম টাইম আৰু এটা বস্তু যিটো আজিকালি ইমান বেছি হৈছে, যে মানে মানুহে চব নৰ্মেলাইজ কৰা, ল'ৰা ছোৱালী চবেই কৰে এইটো, নৰ্মেলাইজ কৰা, যে নৰ্মেলাইজিং এভৰিথিং। এতিয়া যেনেকে মই বহুত শুনো যে এজ 30+ হৈছে, এতিয়াতো তোমাৰ ডায়েবেটিছ অলপ হ'বই, বা ঠিক আছে 30+ হৈছে, অকমান পেটটো ওলাবই, আৰু এতিয়া আৰু তোমাৰ আগৰ দৰে এনাৰ্জি নাথাকে, অকমান ভাগৰ লগা হ'ব। চ' এই যিটো নৰ্মেলাইজেশ্যন অফ উইকনেছ এণ্ড ইনএবিলিটি, প্লাছ তোমাৰ যিটো লেক অফ কাৰেজ এমং বয়জ, চ' হোৱাট ডু ইউ থিংক এবাউট ইট? এইটো মই যোনটো আগতে ডিছকাছ কৰিলো তাৰ লগতে ৰিলেটেড, তোমাৰ এই যোনটো মানে এই নৰ্মেলাইজেশ্যন কালচাৰটো কিয় হৈছে? নৰ্মেলাইজেশ্যন কালচাৰটো তেতিয়ালৈ নহয় যেতিয়া মানুহৰ যোনটো বেচিক নিডছবোৰ ফুলফিল নহয়, তেতিয়া এই নৰ্মেলাইজেশ্যন কালচাৰ নাহে। এতিয়া মোৰ দেউতা যেতিয়া সৰু আছিলে, দে হেড আ হাৰ্ড লাইফ, চ' তেওঁ ক'ব নোৱাৰে যে নাই লেট মি হেভ ফান, মই কেইদিনমান পিছত পঢ়িম, কৰিব নোৱাৰে। দে অলৱেজ ৱেৰ ইন দ্য চাৰ্ভাইভেল মোড। এতিয়া কি হৈছে, আমাৰ যোনবোৰ বেচিক চাৰ্ভাইভেল ইনষ্টিংছবোৰ আমাৰ কমপ্লিট হৈ আছে, বেচিক চাৰ্ভাইভেল নিডছবোৰ কমপ্লিট হৈ আছে। আমি আই থিংক মানে আমাৰ মই দুখীয়া মানুহৰ কথা কোৱা নাই, বাট people who would watch this podcast, I'm sure that সিহঁতক খোৱাৰ কাৰণে টেনচন নাই। 3 meals সিহঁতে দিনত খাব পাৰিব, ঠিক আছে, এটলিষ্ট 2 square meal সিহঁতে খাব পাৰিব দিনত। বেচিক যোনটো চাৰ্ভাইভেলৰ হেৰি আছে সেইটো ফুলফিল্ড হৈ আছে। চ' আমি এতিয়া ওপৰত উঠিব লাগিব, যোনটো মেছলো হাইৰাৰ্কি অফ নিডছ মই কথা কৈছিলো, তাতে আমি ওপৰত উঠিব লাগিব। চ' এতিয়া কি হৈছে যে যোনটো আমাৰ ইনকেপাচিটেশ্যন অফ ডিচিজন মেকিং প্ৰচেছ এণ্ড লেক অফ কম্পিটিটিভনেছ যোনটো হৈছে বিকজ অফ কনজিউমাৰিজম কনচেপ্ট যোনটো মই কৈছো, সেইটো কাৰণে just to feel good about themselves, they are normalizing things.
okay, being fat is good. Why being fat is good? No, it's not good. Then এইটো এই নৰ্মেলাইজেশ্যন কালচাৰৰ পৰা এটা এতিয়া এটা আইডেন্টিটি পলিটিক্সো হৈ গৈছে। People associate themselves with those movements which normalize fat, normalize obesity, normalize this and that, normalize even there are groups which want to normalize mental diseases. So এতিয়া কি হয় যে তোমাৰ যেতিয়া এইবোৰ প্ৰব্লেম তোমাৰ হেৰি পৰা আহিছে, তোমাৰ যেতিয়া তোমাৰ 1930s 1900s মানত তোমাৰ এথিজমটো যেতিয়া তোমাৰ বাঢ়ি গ'ল, এতিয়া মই নকওঁ যে there is God or there is religion something, সেইবোৰ নকওঁ, but যেতিয়া এথিজমটো তোমাৰ বাঢ়ি গ'ল তেতিয়া তোমাৰ ফ্ৰেডৰিক নিটছে যোনটো এটা তোমাৰ জাৰ্মান ফিলচফাৰ আছে, তেওঁ এটা ফ্ৰেজ এটা ওলাইছিলে, God is dead. So God is dead যেতিয়া হল, সেই ফেজটো আহিলে, তেতিয়া মানুহৰ দুটা ফেজ থাকে, এটা তোমাৰ মানুহে তেতিয়া নাহাইলিষ্ট হৈ গ'ল, নাহাইলিষ্ট পেচিভ হৈ গ'ল, সিহঁতে মানে ডিপ্ৰেছড হৈ গ'ল। অল অফ আ ছাডেন সিহঁতে যোনবোৰ কৰিছিলে লাইফত, সিহঁতে এইটো আছিলে যে আমি এইটো কাম কৰিব লাগিব বিকজ গড ইজ দেয়াৰ টু ডু দেট, বা আমাৰ ফেমিলিৰ কাৰণে কাম কৰিব লাগিব, দেন গড উইল ৰিৱাৰ্ড আছ, সেইটো আছিলে। কিন্তু যেতিয়া গড মৰি গ'ল, the concept of God is dead now. Now all of a sudden they are faced with this reality that they have no purpose in life. The concept of God, according to Friedrich Nietzsche, was to give a purpose to people. Because সবইটো মানে নিজৰ purpose define কৰিব নোৱাৰে. Everyone is not of high IQ. The average person requires something to rally upon. The average person কাৰণে religion is very important. As যেতিয়া religionটো নোহোৱা হৈ গ'ল, when God is dead phase to আহি গ'ল, তেতিয়া people became something called passive nihilist. So passive nihilismত কি হ'ল, সিহঁতে now they do not have a purpose of their life. এতিয়া সিহঁতে they started associating themselves with some movements to give an identity to themselves. তো তেতিয়া তোমাৰ communismটো বহুত ওপৰত উঠি গ'ল, because communism actually gave an identity to people who were not heard. তোমাৰতো আগতে যোন বুৰ্জোৱা ক্লাছ বুলি কয়, যোন মানে ৱেলথি ক্লাছ আছিল, সিহঁতৰে মানে তোমাৰ মানে সোসাইটিত মানে নাম আছিল, কিবা আছিল, কিন্তু মানে তোমাৰ যোন মানে একদম লোৱাৰ লেভেল ক্লাছ আছিল, সিহঁতৰতো একোৱেই নাছিল ন। So এতিয়া কমিউনিজমটো সিহঁতক এটা আইডেন্টিটি দিলে, সিহঁতক ক'লে যে তোমালোকৰ ইম্পৰ্টেঞ্চ আছে। নাও সিন্স গড ৱাজ ডেড, so সিহঁতে এই মুভমেণ্টছবোৰৰ লগত বেছি এছ'চিয়েট কৰা হ'ল, because that gave them now a purpose. That ideology, that movement was now their purpose. So এইটো এতিয়াও এই current problem to এইটো, because now they have the basic needs fulfilled. So সিহঁতে নিজকে এই identity movements বোৰৰ লগত associate কৰা হৈছে। free কিবা, free this and that, মই নামবোৰ নকওঁ মুভমেন্টছ বোৰৰ, নহলে ক'বাত আৰু মানে কিবা কন্ট্ৰভাৰ্চি হৈ যাব। But obesity normalization is big part of it. Obesity normalization to মানে obesity normalization, and this is something তুমি যদি চোৱা corporates বোৰে promote কৰে। তুমি যদি চোৱা এই কেলভিন ক্লাইনে প্ৰমোট কৰি আছে তোমাৰ হেৰি মানে oversized কিবা মানে underwear and all, কিয় কৰি আছে? It is good for them. সিহঁতে capitalize কৰিব, they will have a market for fat people, ঠিক আছে? And তোমাৰ fat, being obese, তোমাৰ তাতে কি হ'ব? Being obese, you will have a lot of diseases. এতিয়া তোমাৰ সেইটো কাৰণে তোমাৰ big pharma ফাইদা হ'ব। So everything is feeding this system of consumerism. তুমি যে consume কৰি আছা, তুমি you are filling the coffers of capitalism, এইটো তোমাৰ continue হৈ আছে। that is a reason তোমাৰ এই যোনটো মানে এটা lack of courage এটা হৈ আছে এটা। তাৰপিছত তুমি যদি তুমি চোৱা, যদি আমাৰ সময়ত এটা হেৰি আছিল আৰু নৰ্মেলাইজেশ্যন, তুমি যোনটো কথা কৈ আছা, আমাৰ যেতিয়া আমি সৰু আছিলো, ক্লাছ 5-6 মানত ডিপিএছত পঢ়িছিলো মই, তেতিয়া এটা কনচেপ্ট আছিলে বেষ্ট সেকশন বুলি। So students who were best academically, okay, মই সাপোৰ্ট নকৰো সেইটো, বাট মই ইটো হেৰিত ৰিগাৰ্ডছত মানে ইম্পৰ্টেণ্ট ডিছকাছ কৰা, এই বেষ্ট সেকশনটো ৰিমুভ কৰি দিয়া হ'ল। ৰিমুভ কৰি কিয় দিয়া হ'ল? বিকজ এইটো মানা হ'ল যে মেৰিট ইজ বেছড অন প্ৰিভিলেজ, কোনোবা প্ৰিভিলেজ আছে সেইকাৰণে সিহঁতৰ মেৰিট আছে। So everything মানে তুমি ইকুৱেলিটি কৰি যোৱা হৈছে, কিন্তু কথাটো হ'ল যে তোমাৰ ইকুৱেলিটি অফ অপৰচুনিটি ইজ ইম্পৰ্টেণ্ট,
তোমাৰ চবৰে যে ইকুৱেলিটি অপৰচুনিটিজ বোৰ ইকুৱেলি পায় সেইটো ইম্পৰ্টেণ্ট বাট ইকুৱেলিটি অফ আউটকাম ইজ নট চামথিং গ্যাৰাণ্টিড ৰাইট তোমাক যোনটো অপৰচুনিটি দিছে আৰু মোক একে অপৰচুনিটি দিছে বাট হাউ উই কেপিটেলাইজ অন দ্যাট ইজ বেছড অন আছ কিন্তু যদি তুমি যদি এনেকুৱা কৰা যে because the other person did not study well but tar wealth to একে হ'ব লাগিব compared to the person who studied well then motivation to ক'ত থাকিব motivation নাথাকিব ন why will I work এটা তোমাৰ ৰাছিয়া সোভিয়েত ইউনিয়ন এইবোৰ ব্ৰেকডাউন কিয় হ'ল ইয়াৰ ইকনমিটো ব্ৰেকডাউন কিয় হ'ল because there is no motivation to become a doctor or engineer তোমাৰ যদি doctor and engineer same পইচা পায় compared to an worker who does menial work এটা লেবাৰ আৰু এটা ডক্টৰে যদি সেম পইচা পায় what incentives would be there to study for being a doctor you have to study for 5 years and for being a labor you do not have to do anything but if তোমাৰ যদি equality of outcome ৰ কাৰণে তুমি যদি সিহঁতৰ যদি wages বোৰ equal কৰি দিয়া then তাতে তোমাৰ হেৰিটো ক'ত থাকে তোমাৰ মোটিভেশ্যনটো ক'ত থাকে সো হেনুকা কথা হৈ গৈছে এই নৰ্মেলাইজেশনটো মানে প্ৰবলেমেটিক বহুত তাৰপিছত তোমাৰ হেৰি এইটো অলপ কন্ট্ৰভাৰ্চিয়েল হ'ব পাৰে কিন্তু biologically যদি চোৱা তুমি over the decades I think many of us would know this research তোমাৰ টেষ্টস্টেৰনটো তোমাৰ কমি গৈ আছে মই এইটো মেনৰ কাৰণে কৈছো টেষ্টস্টেৰনটো তোমাৰ কমি গৈ আছে over the decades I think যোনটো statistics আছিল এইটো per year 1% কৰি কমি গৈ আছে so তোমাৰ এইটো কমি গৈছে so there is again this chicken and egg problem তোমাৰ present যোনটো environment আছে তোমাৰ তাতে stress বোৰ বহুত বেছি তোমাৰ obesity বেছি আছে তোমাৰ endocrine disrupting hormones বোৰ endocrine disrupting যোনবোৰ তোমাৰ particles আছে সেইবোৰ বেছি হৈ আছে তো সেইবোৰৰ কাৰণে তোমাৰ এই টেষ্টস্টেৰনটো কমি আছে টেষ্টস্টেৰন কমাৰ কাৰণে তোমাৰ কম্পিটিটিভনেছটো কমি আছে তো তোমাৰ টেষ্টস্টেৰন কমাৰ কাৰণে আৰু তুমি stress বেছি লৈ আছা because you cannot excel in your life that leads to more stress leads to less testosterone so again তোমাৰ এই loop এটা বনি আছে তোমাৰ so everything can be related to this মই যোনটো আগতে কলো this culture of consuming things so সেইটোৱে problem মানে courage to মানে নোহোৱা হৈ গৈছে because we do not identify that we have to go beyond their basic needs খালে আৰু শুলে নহব আমি নিজকে actualize কৰিব লাগিব we have to understand the best of what is our potential how far can we push সেইটো বস্তু নোহোৱা হৈ গৈছে because everyone is happy with consuming content and everyone is happy with effortless dopamine so courage দৰকাৰ নোহোৱা হৈ গৈছে these are things which are এতিয়া এনেকুৱা হৈছে যে normalizing obesity coming out as an obese person coming out at a phase এটা হৈছে ন I come out as this and that so coming out as an obese person and normalizing it is courageous সেইটো courageous but losing fat becoming more healthy is not courageous বস্তুটো মানে আইডিয়ালজিতে উল্টা হৈ গৈছে বস্তুটো তুমি কি তুমি ভাবা ইয়াতে এইটো নাই পিছত তুমি অভিনন্দন বহুত কেইটা ভাল ভাল পইণ্ট কৈছা তো মই যিমানখিনি পাৰো পইণ্ট ৱাইজ মনত ৰাখি পেলাই মই মানে এনসাৰ কৰিব কাৰণে ট্ৰাই কৰো তুমি যেনেকে ক'লা যে যিটো পাৰ ইয়াৰ 1% টেষ্টস্টেৰন ড্ৰপ হৈ আছে আৰু এইটো একচুয়ালি ট্ৰু কাৰণ মই মোৰ ইয়াং ক্লায়েন্টছ খিনিৰ লগত মই দেখিয়ে থাকো এইটো বস্তু It's a fact. তোমাৰ 22 এজৰ 24 এজৰ ল'ৰাৰ এতিয়া তোমাৰ এভাৰেজ টেষ্টস্টেৰন হৈছে তোমাৰ around 400 mg per dl যেটো তোমাৰ 30 বছৰ আগতে এজন 60 এজৰ মানুহৰ আছিল ল'ৰাৰ আছিল প্লাস আমাৰ গ্ৰিপ ষ্ট্ৰেংথ ডিক্ৰিজ হৈ গৈ আছে আৰু তুমি যদি এতিয়া আমাৰ এনেকুৱা এটা যেটো সোসাইটিত আমি থাকো যেনেকুৱা আমাৰ এনভায়ৰনমেন্ট সব ফালে তোমাৰ এস্ট্ৰোজেনিক আইটেমছ ভৰ্তি হৈ আছে তুমি যেফালে চোৱা হেফালে এস্ট্ৰোজেনিক সেইকাৰণে তোমাৰ তুমি যদি তোমাৰ বাচ্চা এটাৰ যদি তুমি পেছাব টেষ্ট কৰোৱা ইউৰিন টেষ্ট কৰোৱা তেতিয়াহলে তুমি তাতে বিপিএ পাবা পিএফএ পাবা এইবিলাক প্লাষ্টিক প্ৰডাক্টছ পাবা সো এইবিল আৰু হেতু এতিয়া আমি কমপ্লিটলি প্লাষ্টিক এভয়েড কৰাটো অকমান ডিফিকাল্ট হৈ গৈছে আমাৰ এনভায়ৰনমেন্টৰ চাই পেলে প্লাস মই তুমি যেটো এটো সাইকেলটো কথা কলা এতিয়া মই এনেকা ভাবো যে যেহেতু অলৰেডি যে আমি আমাক নিজকে কমফৰ্টেবল ফিল কৰাবৰ কাৰণে পাৰ্টিকুলাৰ ক্যাটেগৰাইজেশন কৰি থোৱা আছে লেটস সে এতিয়া মই যদি এটা উইড এডিক্ট এটা হৈ যাও তেতিয়াহলে উইডৰো গ্ৰুপ আছে
Okay, so মই তাতে জয়েন কৰি পেলাই মই এনেকা ফিল কৰিব পাৰিম ও আই এম নট মই অকলে মানে এলোন নহয় ইয়াতে বহুত আছে সো উইথ ইজ ওকে সো তেনেকে তোমাৰ মদাহী বিলাকৰো এটা গ্ৰুপ আছে সো তেনেকে তোমাৰ অবিস পাৰ্সন বিলাকৰো এটা গ্ৰুপ আছে তেনেকে তোমাৰ এতিয়া যিবিলাকে দিনটো ভিডিও গেম খেলি থাকে তাহাতে ভিডিও গেমত এডিক্ট হৈ গৈছে তাহাঁতৰো এটা গ্ৰুপ এটা আছে সো আই থিংক এই যেটো একটো এটা লুপ হল সো এটোৰ আকৌ বাঢ়ি আছে প্লাস আমাৰ ইন জেনাৰেল যেটো এটা স্ট্যান্ডার্ড প্যাৰামিটাৰ নোহোৱা হৈ গৈছে স্ট্যান্ডার্ড প্যারামিটার নোহোৱা হৈ গৈছে কাৰণ এটো অলৰেডি এক্সিস্ট আছে যে ইটস ওকে তই যদি ভালকে কথা ক'ব নোৱাৰা তই যদি ইন্ট্ৰোভাৰ্ট হয় ইটস ওকে ইন্ট্ৰোভাৰ্ট হলে একো নহয় কাৰণ অলৰেডি বহুত মানুহ ইন্ট্ৰোভাৰ্ট আছে নহয় তো তই যদি শকত হৈ গৈছে ইটস অলৰেডি বহুত শকত মানুহ আছে সো এই যেটো এটা স্ট্যান্ডার্ড প্যাৰামিটাৰ নোহোৱা হৈ গৈছে আই থিংক এটো এটা বহুত বেছি ডাঙৰ প্ৰবলেম আৰু হেতুৰ অলৰেডি আমি ৰিজাল্ট আমি দেখা পাই আছো মই এটো দেখা পাই থাকো মোৰ মই যাৰ লগত কমিউনিকেট কৰো ইন ডেইলি সো কবাত নহয় কবাত আই থিংক এটো এজ এ হয়তো নিউ প্যাৰেন্টস খিনি এটো এটা স্টেপ ল'ব লাগিব যে স্ট্যান্ডার্ড প্যাৰামিটাৰ সেট কৰিব কাৰণে আৰু আই থিংক এইটো আমি যিমানখিনি পাৰো বা আমাৰ এটা মই যদি কেইবছৰমান পিছত ফাদাৰ হৈ যাও তেতিয়াহ'লে এইটো মোৰ ৰেসপন্সিবিলিটি যে ক'ব কাৰণে যে ইটস নট ওকে টু বি উইক ইটস নট ওকে টু বিং ফ্যাট সো এইখিনি বেসিক স্ট্যান্ডার্ড ভাই কৰিব লাগিব তো এন্ড পার্সোনালি মই এইটো ভাবো যে এখন হেলদি সোসাইটি ক্ৰিয়েট কৰিব কাৰণে আৰু এইবিলাক সব প্ৰবলেম যিমানখিনি পাৰি সিমানখিনি মিনিমাইজ কৰিব কাৰণে আমাক এতিয়া বহুত দৰকাৰ অকমান হেলদি প্যাৰেন্টৰ ইয়াতে মানে এটা পইণ্ট এড কৰিব লাগে যে আমি যোনবোৰ কথা কৈছো আমি বুলি কৰাৰ কাৰণে কোৱা নাই আমি কোনোবা শকত হয় আমি বুলি কৰিব খোজা নাই ইনফেক্ট কোনোবা যদি শকত মানুহ এটা আমাৰ ওচৰত আহি পেলাই কয় যে দাদা বা ভাইটি মোক টিপছ দিয়া আমি দিম আমি হেল্প কৰিম আমি হেৰি এনকাৰেজ কৰিম বুলি কৰা কথাটো নহয় কিন্তু যোনটো মানে দেখা দেখি বেয়া আমি সেইটোতো অপোজ কৰিব লাগিব কিন্তু তুমি এটা কথা ক'লা যে পেৰেণ্টছে মানে ইম্পৰ্টেণ্ট ৰোল প্লে কৰিব লাগিব পেৰেণ্টছৰ একচুৱেলি সবচে ইম্পৰ্টেণ্ট ৰোল পেৰেণ্টছৰ সিহঁতে কিন্তু প্ৰবলেমটো হ'ল যে পেৰেণ্টছো সেম মানে যোনটো মই কনজিউমাৰিজমৰ প্ৰবলেমটো ক'লো সিহঁতেও সেই সেম প্ৰবলেমটো ফেচ কৰি আহিছে সিহঁতেও হেল্ডি নহয় দে আৰ অলসো নট হেল্ডি সিহঁতেও মানে আনহেল্ডি সিহঁতৰ কাৰণেও আমাৰতো ইণ্ডিয়ান পেৰেণ্টছৰ এইটো আছিলে যে পঢ়া শুনা কৰ বাকি শকত হোৱা কিবা হওক কথা নাই তুমি যি হোৱা তুমি ল'ৰাক কয় যে পঢ়া শুনা কৰিলে তুমি ছোৱালীটো এনেই পাই যাবা প্ৰবলেম নাই সো পেৰেণ্টছৰ প্ৰবলেম সো পেৰেণ্টছ have to understand that এই প্ৰবলেমটো টেকেল কৰাৰ কাৰণে they have to change the way they experience their childhood আমি কেনেকে এক্সপিৰিয়েন্স কৰিছো সেইটো সিমিলাৰ ৱে যদি আমি যদি আহা জেনাৰেশনটোক যদি আমি আপব্ৰিংগিং কৰো তেতিয়া প্ৰবলেমটো প্ৰবলেম হৈ থাকিব সো ইউ হেভ টু আন্ডাৰষ্টেণ্ড that there is a problem and আমি সেইটো কেনেকে চেঞ্জ কৰিব পাৰো so that does not get perpetuated in the coming generations so parents role to सबसे integral role ইয়াতে सबसे primal role and important role ইয়াতে আৰু ইয়াতে আৰু এটা ইম্পৰ্টেন্ট পইণ্ট আছে যে এতিয়া কোনোবাই ক'ব পাৰে যে কিয় তোমাৰ নিজৰ পেৰেণ্টছে চোন ইমান হেলদি নহয় বা জিম নাযায় এক্সাৰসাইজ নকৰে কিন্তু আই থিংক সেইটো আৰ্গুমেন্ট এতিয়া ইমান ভ্যালিড নহয় কাৰণ 50 বছৰ আগতে যিখিনি হেলথ কণ্ডিশনছ জেনাৰেল হেলথ কণ্ডিশন আছিল এতিয়া এইখিনি বহুত বেছি স্কাইৰকেট হৈছে সো এতিয়া এজ এ যিখিনি ইয়াং পেৰেণ্ট এটলিষ্ট তোমালোকেতো জানা যে কিমান ইণ্ডিয়াত পাৰ ইয়াৰ কিমান হাৰ্ট এটেক হৈ আছে ডায়াবেটিছ মেলিটাছ সব ফালে তুমি চোৱা ডায়াবেটিক পেশেন্ট সো সেইটো লজিক এতিয়া দিয়ে এটা লাভ নাই গতিকে যেহেতু তোমাৰ যেহেতু প্ৰবলেম দেখিছা তুমি সব ফালে দেখি আছা গতিকে ইটস ইয়োৰ ৰেসপন্সিবিলিটি যে তোমাৰ বাচ্চাখিনি শিকোৱাটো আৰু ইয়াতে আৰু এটা পইণ্ট মই কৈ দিওঁ যে পেৰেণ্টছৰ হেল্থ একচুৱেলি এতিয়াৰ টাইমত পেৰেণ্টছৰ হেল্থ একচুৱেলি ইম্পৰ্টেণ্ট আৰু পেৰেণ্টছৰ হেল্থে মেটাবলিক হেল্থে ডিচাইড কৰিব পাৰে বাচ্চাৰ হেল্থ সো মেটাৰনেল ডায়েটে ডিচাইড কৰিব পাৰে তোমাৰ বেবিৰ মেটাবলিক হেল্থ এডোলেসেন্স কেনেকুৱা যাব সো অকমান ইমান বেছি এনেকা হ'ব নালাগে যে বাদ দে যায় এইবিলাক অকমান আমি কেয়াৰ কৰিব লাগে যদি আমি ইন জেনাৰেল যদি সোসাইটিক যদি আমি ডেভেলপ কৰিব খোজো ইনফেক্ট তুমি একদম ভাল এটা কথা কৈছা যে আমাৰ বাচ্চাৰ হেল্থটো কেনেকুৱা হ'ব সিহঁতৰ মেণ্টেল ইছ্যুজ কেনেকুৱা হ'ব সেইটো তোমাৰ ফ্ৰম প্ৰেগনেন্সি আমাৰ গম পোৱা যায় if the mother has a very unhealthy diet is diabetic তোমার বাচ্চাটোৰ ডায়াবেটিস চাইল্ডৰ ডায়াবেটিস হোৱা চান্সটো বেছি থাকে কিয় মেটাবলিক ডিসঅর্ডার আছে সেই মেটাবলিক ডিসঅর্ডার হোৱা বেছি আছে যদি if the mother indulges in alcohol or smoking
দেন বাচ্চাটোৰ কগনিটিভ ইনএবিলিটিজ হোৱা বহুত মানে প্ৰবেবিলিটি বাঢ়ি যায় ইনফেক্ট তোমাৰ এলকহলিক মাদাৰ হলে তোমাৰ এটা চিমটম আছে য'ত তোমাৰ ফেচিয়েল ফিচাৰ্ছবোৰ ফ্লেট হৈ যায় তো এনেকুৱা বহুত কিবা কিবি আছে যোনটো মানে আগতে মানে সিমান ধ্যান দিয়া নাছিলে কিন্তু এতিয়া বিকজ দিছ হেভ বিকাম ভেৰি কমন চ' এতিয়া চাব লাগে যে তোমাৰ পেৰেণ্টছে কেনেকুৱা লাইফষ্টাইল লিড কৰি আছে সেইটো নট জাষ্ট আফটাৰ দ্য চাইল্ড ইজ বৰ্ণ সিহঁতক এফেক্ট কৰে বাট অলছ' বিফৰ দে আৰ বৰ্ণ তেতিয়াৰ পৰা এফেক্ট কৰা ষ্টাৰ্ট কৰে আৰু ইনফেক্ট কিছুমান বস্তু একচুৱেলি আনডু কৰিব নোৱাৰি জানা অভিনন্দন যেনেকে মানে তুমি যদি বাচ্চাৰ পৰা যদি বহুত বেছি শকত ডেফিনেটলি তুমি ফেট লুজ কৰিব পাৰিবা ইন জেনেৰেল তুমি ফিট হ'ব পাৰিবা কিন্তু এগেইন এইখিনি বাৰু বহুত কম পপুলেশ্যনৰ কাৰণে হ'ব ধৰি লোৱা তুমি কম্পিট কৰিব খুজিছা তেতিয়া তোমাৰ যিটো মাসলছৰ বা যিটো স্কিনৰ যিটো এই পোৰ্শন খিনি একদম পাৰফেক্ট হৈ নাযায় মইতো নিজে পাৰ্সোনাল এক্সপেৰিয়েন্সৰ পৰা কৈছো মানে তোমাৰ স্কিনটো বাৰু লুজ হ'বই তথাপি কাইন্ড অফ চেষ্টৰ হওক বা বেলিজ হওক সফট থাকি যায় এইটো বাৰু এগেইন বহুত সৰু পপুলেশ্যনৰ কাৰণে হ'ব কিন্তু মই এনে মনত আহিল কৈ দিলো ধৰি লওক কোনোবা যদি এথলিট আছে বা ফিজিক এথলিট এইবিলাক যদি হ'ব খোজে চব বস্তু আনডু কৰিব নোৱাৰি তুমি এইটো কথা কৈ পেলাই বহুত ভাল কৰিছা বিকজ এটা ইম্পৰ্টেণ্ট বস্তু ইয়াতে মই মনত পৰি গ'ল চ' এই যে অবেচিটিটো হৈছে চাইল্ডহুড অবেচিটিৰ কাৰণে তোমাৰ কি হৈ আছে পিউবাৰ্টিৰ এজটো কমি আছে চ' তোমাৰ ল'ৰা হওক বা ছোৱালী হওক পিউবাৰ্টিটো সোনকালে হৈ আছে বিকজ অবেচিটিৰ কাৰণে তোমাৰ আই গেছ লেপটিন বুলি এটা হৰমন আছে যোনটো বেছি ৰিলিজ হয় সেই লেপটিন হৰমনটোৱে কি কৰে তোমাৰ FSH বুলি এটা হৰমন আছে ফলিকল ষ্টিমুলেটিং হৰমন নেকি সেইটো FSH টো ষ্টিমুলেট কৰে FSH ষ্টিমুলেট হোৱাৰ কাৰণে তোমাৰ পিউবাৰ্টিটো অনছেটটো সোনকালে হয় চ' তোমাৰ পিউবাৰ্টি অনছেটটো সোনকালে হলে তোমাৰ কি হয় তোমাৰ যিমান গ্ৰোথ হ'ব পাৰে সিমান নহয় চ' আ পাৰ্চন হু উড হেভ বিন আণ্ডাৰ জেনেৰেল চাৰ্কামষ্টেঞ্চেছ লংগাৰ সিহঁতে তলৰ হোৱা পটেনচিয়েলটো হৈ যায় সিহঁতৰ বোন ডেভেলপমেণ্ট কমপ্লিট হোৱাটো প্ৰব্লেম হৈ যায় সিহঁতৰ সোনকালে তোমাৰ বুঢ়া দেখা হয় বিকজ সিহঁতৰ যোনটো বায়লজিকেল এজ আছে আগতে তোমাৰ এটা ৰিচাৰ্চ আছিলে জাৰ্মানীত ল'ৰাবোৰৰ পিউবাৰ্টি হৈছিল 16ত এতিয়া কমি গৈ আছে 12 মান এইটো নৰ্মেলাইজ হৈ গৈছে ছোৱালীৰ এতিয়া দেখা গৈ আছে যে সিহঁতৰ পিউবাৰ্টি ইভেন 8 ইয়াৰ্ছত হৈ যায় চ' এই যোনটো মানে সোনকালে পিউবাৰ্টি হোৱা হৈছে তোমাৰ এজটো মানে তোমাৰ accelerate কৰি আছে so if you are 25 years old actually biologically you are 30 years old so এইটো প্ৰবলেমটো হৈছে obesity কাৰণে so obesity কাৰণে তোমাৰ এই যে তোমাৰ এজিংতো প্ৰবলেম হৈ আছে তোমাৰ ডেভেলপমেন্টতো প্ৰবলেম হৈ আছে so এইটো এটা পইণ্ট মই এড কৰিলো আৰু ইম্পৰ্টেন্ট আছে এইটো এইটো এটা বহুত ভাল পইণ্ট এড কৰিছা আৰু যদি মানে যোনে এই পডকাষ্টটো চাই তোমালোকে মানে এই গোটেই কনচেপ্টটোৰ ওপৰত যিটো আৰ্লি পিউবাৰ্টি আৰু ছোৱালীখিনি আজিকালি মানে 8-9 বছৰ বয়সতে মানে এডাল্ট হৈ যায় আৰু বডি গ্ৰোথ হৈ যায় and it's not good okay so এইটো বস্তুৰ ওপৰতে মই কমপ্লিট লেকচাৰ এটা কৰিছিলো মানে আমাৰ যিটো আজিকালি যিটো এখন বুকে আছে তুমি চাব পাৰা এষ্ট্ৰ জেনেৰেশ্যন বুলি তো আজিকালি যিটো এনভায়ৰনমেন্ট এইটো মানে বেছি এষ্ট্ৰজেনিক এনভায়ৰনমেন্ট ইনফেক্ট যিবিলাকে বাই দ্য ৱে ইউৰোপত বহুত বস্তু বেণ্ড যিবোৰ ইণ্ডিয়াত মানে লিগেলি অকে আৰু ইউৰোপত বহুত এনেকুৱা কেমিকেল এটচেট্ৰা বেণ্ড হৈ আছে যিবোৰ মানে বহুত বেছি এষ্ট্ৰজেনিক হয় ইন নেচাৰ আৰু চ' মানে ইউৰোপত কিছুমান বস্তু ঠিক আছে এইটো ফালৰ পৰা বাট ইণ্ডিয়াত নহয় কাৰণ ইণ্ডিয়াই এইবিলাকৰ ক্ষেত্ৰত US ফলো কৰে চ' US-তো চলি আছে ইয়াতো চলি আছে চ' ইয়াতে বহুত বস্তু আহে ইয়াতে আৰু বহুত বস্তু আহে যেনেকে ধৰি লও তোমাৰ টেপ ৱাটাৰত কিছুমান বস্তু ইউজ কৰা হয় পানীটো চাফা কৰাৰ কাৰণে আৰু বহুত বেছি হাই এমাউন্টত ইউজ কৰা হয় প্লাছ এণ্ড লট অফ আদাৰ ফেক্টৰছ যদি কোনোবা চাব বিচাৰে সেই লেকচাৰটো মই লিংক দি দিম চ' অ'কে এনিৱেজ অ'কে ভাল ডিছকাশ্যন